Hello guys, welcome. Master Governance পঢ়ি আছিলোঁ আমি লাষ্ট ক্লাছত social accountability আৰু social audit এই দুটা টপিক কভাৰ কৰিছিলোঁ। আজি আমাৰ টপিক এটা হ'ব Whistleblowers Protection Act। অলপমান CBI বিষয়ে পঢ়িম। CBI Lokpal আৰু Lokayukta এখনৰ বিষয়ে অকণ পঢ়িম। ঠিক আছে, ED বিষয়ে পঢ়িম, Enforcement Directorate। এই সংগঠনকেইটা কাৰেণ্ট এফেয়াৰ্ছত আছিলে। ঠিক আছে, বিভিন্ন কাৰণত, গতিকে এই সংগঠনকেইটাৰ বিষয়ে আমি অলপ পঢ়িব লাগিব। এই সংগঠনকেইটাই কি কয়, ইণ্ডিয়াত কাৰাপশ্যনটো কাৰ্ব কৰিবৰ কাৰণে চেষ্টা কৰি আছে। গতিকে ইহঁতৰ কি কি ইছ্যুজ আছে, চেলেঞ্জেছ আছে, আৰু কি কি কৰিলে এইখিনি বেছিকৈ ষ্ট্ৰেংথেন কৰিব পাৰি, সেই বিষয়ে আমি আজি ডিছকাছ কৰিম। ঠিক আছে, প্ৰথম টপিকটো হৈছে আমাৰ Whistleblowers Protection Act। এই এক্টখন কেতিয়া আহিছিলে? 2014 চনত আহিছিলে। আমি এই বিষয়ে ডিছকাছ কৰিছিলোঁ এদি। ঠিক আছে, তো কিনো আছে এই এক্টখনত আমি এবাৰ চাওঁ। Whistleblowing is the act of exposing the alleged bribery, incompetence, corruption, fraud and unethical behavior within public, private or third sector organization by an authority figure or the public। তো whistleblowing মানে তোমাৰ যদি কোনোবা অফিচত ক'ত কাৰাপশ্যন চলি আছে, ক'ত ঘোষ লোৱা কাম হৈ আছে, তেনেকুৱা ধৰণৰ ফ্ৰড হৈ আছে, আনএথিকেল বিহেভিয়াৰ প্ৰেক্টিছ হৈ আছে, তেনেহ'লে তুমি কি কৰিবা, তোমাৰ থাৰ্ড ছেক্টৰ অৰ্গেনাইজেশ্যন বা তোমাৰ সেই অৰ্গেনাইজেশ্যনৰ হেডজনক সেই বিষয়ে জনাবা। ঠিক আছে, বা পুলিচক জনাবা। তো সেইটোৱে সেই ঘটনাটো তুমি পোহৰলৈ আনিবা। তো তেনেকুৱা ধৰণৰ মানুহকে কোৱা হ'ব হুইচেল ব্লোৱাৰ। ঠিক আছে, হুইচেল ব্লোয়িং এলিগেশ্যন have increased in the private sector in recent years with reports of governance issues in Adani Group by the Hindenburg Research। এটা Hindenburg Research Adani Group of বহুত কেইটা এলিগেশ্যন আনিছিলে, ৰাইট। তেওঁলোকৰ অফশ্ব'ৰ যিকেইটা কোম্পানী আছিলে, তো তাৰ ওপৰতো বহুতখিনি তেওঁলোকে কি কৈছিলে, ব্লেক মানি হোৱাইট কৰে, তেনেকুৱা ধৰণৰ মানি লণ্ড্ৰিং কৰে, তেনেকুৱা ধৰণৰ কেছেছবোৰ তাৰ ওপৰত দিছিলে, সেইবোৰ একুইজ কৰিছিলে, ৰাইট। The Vice President indicated that all corporations should promote whistleblowing mechanism, have appropriate protection for whistleblower safety। আমাৰ ভাইচ প্ৰেচিডেণ্টে কৈছে যে সকলোবোৰ কৰ্পৰেশ্যনে হওক, ডিপাৰ্টমেণ্টতে হওক, হুইচেল ব্লোয়িং মেকানিজম থাকিব লাগে, আৰু হুইচেল ব্লোৱাৰজনক ছেফটি দিব লাগে। এতিয়া হুইচেল ব্লোৱাৰ টাইপনো কেনেকুৱা থাকে সেই বিষয়খন চাওঁ। ইয়াত দুটা টাইপৰ কথা কৈছে, এটা হ'ল ইণ্টাৰনেল হুইচেল ব্লোৱাৰ আৰু এটা হ'ল এক্সটাৰ্নেল হুইচেল ব্লোৱাৰ। Internal whistleblower, these individuals report misconduct or unethical practices within the organization to higher authorities or internal management। লগৰ কলিগ কোনোবাই যদি তেনেকুৱা ধৰণৰ আনএথিকেল প্ৰেক্টিছ কৰি আছে, ঠিক আছে, ঘোষ লৈ আছে, তেনেহ'লে সেই অৰ্গেনাইজেশ্যনটোৰ হেডজনক জনাব পাৰে, হায়াৰ অথৰিটিক জনাব পাৰে। সেইটো হ'ল ইণ্টাৰনেল হুইচেল ব্লোৱাৰ। দ্য ৰেছপনচিবিলিটি ফৰ ইনভেষ্টিগেশ্যন এণ্ড ৰিজলিউশ্যন লাইজ উইথ দ্য অৰ্গেনাইজেশ্যন ইটছেল্ফ উইথাউট ইনভলভিং এক্সটাৰ্নেল এণ্টিটিজ। ঠিক আছে, তো তাৰ যিখিনি ইনভেষ্টিগেশ্যন হ'ব সেই কেছবোৰ এগেইনষ্টত, তাৰ ইনভেষ্টিগেশ্যনটো আৰু ৰিজলিউশ্যনটো কিন্তু সেই অৰ্গেনাইজেশ্যনৰ ভিতৰতে হ'ব লাগিব। ঠিক আছে, কোনো এক্সটাৰ্নেল এণ্টিটিক সেইখিনি ৰেফাৰ নকৰে। আৰু এক্সটাৰ্নেল হুইচেল ব্লোৱাৰ হ'ল, তাত কি কৰিব, তোমাৰ কোনোবা ধৰণৰ এক্সটাৰ্নেল পাৰ্টিক সেই ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে কামটো দি দিব। ঠিক আছে, গম পাইছে যে কোনোবা এটা অৰ্গেনাইজেশ্যনত আনএথিকেল প্ৰেক্টিছ হৈ আছে, কাৰাপশ্যন হৈ আছে, ফ্ৰড হৈ আছে বা ঘোষ লৈ আছে, তেনেহ'লে সেই তাৰ যিটো ইনভেষ্টিগেশ্যন হ'ব কোনোবা এক্সটাৰ্নেল পাৰ্টি এটাই কৰিব। তো সেইটো হৈছে এক্সটাৰ্নেল হুইচেল ব্লোৱাৰ। এতিয়া ক'ৰবাত যদি এনেকুৱা কাৰাপশ্যন হৈ আছে আৰু কেছটো CBI ED হাতত গুচি গৈছে, তো সেইটো হ'ব এক্সটাৰ্নেল হুইচেল ব্লোৱাৰ। ঠিক আছে, These individuals report wrongdoing to external parties such as regulatory bodies, the media or government officials। This course of action is typically taken when internal mechanisms are ineffective or when the issue is from public concern। এতিয়া কেতিয়াবা কি হয়, ইণ্টাৰনেল মেকানিজমটো ইনএফেক্টিভ হৈ থাকিব পাৰে। তুমি গৈ পেলাই হেডক জনাব বিচাৰিছা যে ইয়াত কাৰাপশ্যন হৈ আছে, তো সেইজনে ওলটাকৈ তোমাক ক'ব ময়ো সেই কাৰাপশ্যনেই কৰি আছোঁ, গতিকে তই ছিষ্টেমৰ মাজত থাক, ছিষ্টেমৰ লগত মিলি থাক, তই তেনেকৈ ক'লে মুখখন বন্ধ কৰি থৈ দিব। আৰু যেতিয়া তুমি গম পাবা এনেকুৱা ধৰণৰ সেই অৰ্গেনাইজেশ্যনটো বা কৰ্পৰেশ্যনটো হেডটোৱে তাৰ লগত মিলি আছে, কাৰাপশ্যনত লগভাগ লৈ আছে, গতিকে তেতিয়া গম পাব যে তাৰ ইণ্টাৰনেল মেকানিজমটো বৰ এটা ভাল নহয়, তাত মানে কথাটো উত্থাপন কৰি বৰ এটা লাভ নাই। গতিকে সি কি কৰিব, কোনোবা এক্সটাৰ্নেল পাৰ্টিক জনাব, পুলিচক জনাব, CBIক জনাব, EDক জনাব বা মিডিয়াক জনাব, ৰাইট। তেতিয়া কি হ'ব, সেইটো এক্সটাৰ্নেল হুইচেল ব্লোৱাৰ বুলি কোৱা হ'ব। এতিয়া হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন ফ্ৰেমৱৰ্ক ইণ্ডিয়াত কি কি আছে?
Public Interest Disclosure and Protection of Informers, so Resolution 2004. তো 2004ত যিবোৰ ইনফৰ্মাৰে এনেকুৱা ধৰণৰ কৰাপশ্যনৰ কেছবোৰ ইনফৰ্মেশ্যনবোৰ দি থাকে সেই ইনফৰ্মাৰবিলাকৰ প্ৰটেকশ্যনৰ কাৰণে এখন ৰেগুলেশ্যন আনিছিলে পাব্লিক ইণ্টাৰেষ্ট ডিছক্ল'জাৰ এণ্ড প্ৰটেকশ্যন অফ ইনফৰ্মাৰ্ছ ৰিজলিউশ্যন 2004 দ্য চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এডমিনিষ্টাৰ্ছ দ্য কমপ্লেইনছ এণ্ড এনচ'ৰ্ছ এন'নিমিটি ফৰ দ্য হুইচেল ব্ল'ৱাৰ তো CVCয়ে কি কৰিব সেই কমপ্লেইনবোৰ এডমিনিষ্টাৰ কৰিব আৰু হুইচেল ব্ল'ৱাৰ কেইটাৰ যিটো আইডেণ্টিটি আছে সেইটো ছিক্ৰেটকৈ ৰাখিব ঠিক আছে কাৰণ তেওঁলোকৰ প্ৰটেকশ্যনৰ কথা আছে তেওঁলোকে যেনেকৈ কৰাপশ্যনৰ কেছবোৰ পোহৰলৈ আনে তেনেহ'লে কি হ'ব পাৰে তেওঁলোকৰ যদি আইডেণ্টিটিটো গম পাই যায় তো তেওঁলোকৰ যিখিনি মানুহে কৰাপশ্যন লিপ্ত হৈ আছিলে তেওঁলোকে যিকোনো প্ৰকাৰে সেই হুইচেল ব্ল'ৱাৰজনৰ হাৰ্ম কৰিব পাৰে গতিকে তেওঁৰ আইডেণ্টিটিটো ছিক্ৰেট কৰি ৰখাটো জৰুৰী আছে ইউনাইটেড নেশ্যন কনভেনশ্যন এগেইনষ্ট কৰাপশ্যন 2005 তো ইউনাইটেড নেশ্যনতো এটা কনভেনশ্যন পাছ হৈছিলে কৰাপশ্যন এগেইনষ্টত 2005ত হৈছিলে আৰু ইণ্ডিয়া তাৰ ছিগনেটৰী হয় কিন্তু ঠিক আছে that emphasizes the importance of reporting corruption in both public and private sectors while safeguarding whistleblowers from retaliation ঠিক আছে তো কৰাপশ্যনত জড়িত মানুহবিলাকে যেতিয়া তেওঁলোকৰ ভাণ্টা ফুটি যাব তো তেওঁলোকে হুইচেল ব্ল'ৱাৰ এগেইনষ্টত ৰেটেলিয়েট কৰিব পাৰে গতিকে সেই হুইচেল ব্ল'ৱাৰখিনি ছেফগাৰ্ড দিব লাগিব এইটো ইউনাইটেড নেশ্যনেও কি কৈছে গুৰুত্ব দিছে কোম্পানীজ এক্ট 2013 তাত কি কৈছে Section 206 to 229 focus on inspection, inquiry, and with Section 208 authorizing an inspector to examine record of potential misconduct. Section 2010 allows the Union government to investigate suspected illegal activities based on report from inspectors or company registers. তো এটা কি হ'ব ইনস্পেক্টৰ এজন থৈ দিব ঠিক আছে কোম্পানীবিলাকত তো কোম্পানীত যদি কিবা পটেনচিয়েল মিসকণ্ডাক্ট হয় তো সেইবোৰ ইনস্পেক্টৰ কেইজনে কি কৰিব ইনভেষ্টিগেট কৰিব ঠিক আছে কিবা ইলিগেল এক্টিভিটি হ'লে সেইবোৰ ইনভেষ্টিগেট কৰিব আৰু সেইবোৰৰ তেওঁলোকে কি কৰিব তাৰ তদাৰক কৰিব সেবি ফুল ফৰ্ম কি ছিকিউৰিটিজ এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া 1992 আহিছিলে সেবি যেতিয়া আমাৰ হৰ্ষত মেহতা স্কেম হৈছিলে তাৰপিছত গম পালে যে না আমাৰ ছিকিউৰিটি মাৰ্কেটটো কি কৰিব লাগিব শ্বেয়াৰ মাৰ্কেটটো ৰেগুলেট কৰিব লাগিব আৰু শ্বেয়াৰ মাৰ্কেটটো ৰেগুলেট কৰিবৰ কাৰণে আমাৰ আহিলে ছিকিউৰিটি এণ্ড এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া It requires all listed companies to establish a whistleblower policy, ensure employees are aware of it. তো প্ৰত্যেকটো যিখিনি কোম্পানী সেবিত লিষ্টেড হৈ আছে সেই কোম্পানীবিলাকত কি কৰিব লাগিব হুইচেল ব্লোৱাৰ পলিচি এষ্টাব্লিছ কৰিব লাগিব ঠিক আছে আৰু এমপ্লয়ীবিলাকেও তাৰ বিষয়ে গম পাব লাগিব In December 2019, SEBI introduced a reward system for informants who report violation of insider trading law. তো insider trading law যিবোৰ ৰুল আছিলে ইনসাইডাৰ ট্ৰেডিঙৰ ওপৰত সেইবোৰ যদি ভায়োলেট কৰে আৰু কোনোবাই যদি ইনফৰ্মাৰে সেই বিষয়ে ৰিপৰ্ট কৰে তেন্তে সেবিয়ে কি কৰিব ৰিৱাৰ্ড দিব সেইটো 2019ত সেই প্ৰভিজনটো আনিছিলে তো ইনসাইড ট্ৰেডিং হৈ আছে তাৰ লবোৰ ব্ৰেক কৰিছে কোনোবাই যদি ইনফৰ্মেশ্যন দিছে তাক ৰিৱাৰ্ড দিব সেবিয়ে এনেকুৱা ধৰণৰ প্ৰভিজনবোৰ লৈছে Whistleblowers Protection Act 2014 aims to protect individuals who expose corruption, misuse of power or criminal activities by public servant. এটা সেই Whistleblowers Protection Act 2014খন লেটেষ্ট হয় ঠিক আছে তো এখনৰ পুৰা ডিটেইলছত মানে তেওঁলোকক কেনেকুৱা ধৰণৰ ফাংচন হ'ব কেনেকুৱা ধৰণৰ প্ৰটেক্ট কৰিব ঠিক আছে সেই বিষয়ে কিছুমান প্ৰভিজন দিয়া আছে এটা সেইখিনি চাওঁ Salient features of Whistleblowers Protection Act 2014 Whistleblower protection, identity protection. This act ensures the anonymity of the whistleblowers. Only the Vigilance Commission can disclose their identity to the department head if absolutely necessary. ঠিক আছে তো Vigilance Commission আহি যাব Vigilance Commission কি কৰিব পাৰে এটা ডিপাৰ্টমেণ্টৰ হেডক যদি প্ৰয়োজন হয় তেতিয়া সেই হুইসেলব্লোৱাৰজনৰ আইডেন্টিটিটো প্ৰকাশ কৰিব পাৰে তাকো সেই ডিপাৰ্টমেণ্টৰ হেডজনকহে পাৰিব বেলেগক নোৱাৰে কিন্তু ঠিক আছে তো বাকিবোৰ কলিগেও গম নাপাব খালি ডিপাৰ্টমেণ্টৰ হেডে গম পাব যে ইয়ে কৰাপশ্যনটো এটা মুকলিকে জনাইছে তো এইটো ভিজিলেন্স কমিশ্যনেহে কৰিব পাৰিব ঠিক আছে বেলেগে নোৱাৰে কিন্তু পেনাল্টিজ আৰ ইম্প'জ ফৰ এনি আনথৰাইজড ডিছক্ল'জাৰ আৰু কোনোবাই যদি সেই হুইসেলব্লোৱাৰ আইডেন্টিটিটো হেৰি কৰে অপেন কৰি দিয়ে ঠিক আছে ডিছক্ল'জ কৰি দিয়ে তেনে তাক পেনালাইজ কৰা হ'ব protection from victimization individuals who file complaints in good faith are shielded from harassment and retaliation ঠিক আছে
গতিকে সিহঁতক যাতে হেৰাছমেণ্ট নকৰে তেনেকুৱা ধৰণৰ তেওঁলোকক কি কৰিব লাগিব প্ৰটেকশ্যন দিব লাগিব কমপ্লেইন প্ৰচিডিউৰ্ছ টাইম লিমিট এটা দিছে কি দিছে এননমাছ কমপ্লেইনছ আৰ প্ৰহিবিটেড ঠিক আছে দ্য কমপ্লেইনেণ্ট মাষ্ট ডিছক্ল'জ দ্য আইডেণ্টিটি ফৰ ইনভেষ্টিগেশ্যন টু প্ৰচিড তো যোনে হুইচেল ব্ল'ৱাৰ এক্টখনৰ আণ্ডাৰত ছাপ'জ কৰাপশ্যনটো তেওঁলোকে এক্সপ'জ কৰিছে তেওঁলোকৰ আইডেণ্টিটিটো কিন্তু সেই ইনভেষ্টিগেশ্যন কৰা বডিটোক তেওঁলোকৰ আইডেণ্টিটিটো জনাব লাগিব এননমাছ কমপ্লেইনবোৰ তাত কিন্তু কি হয় প্ৰহিবিটেড হৈ আছে ঠিক আছে তো তুমি যদি কৰাপশ্যন হৈ আছে গম পাইছা সেই বিষয়ে থাৰ্ড পাৰ্টি ইনভেষ্টিগেশ্যন বডিক তুমি কমপ্লেইন দিছা তেন্তে তোমাৰ নিজৰ আইডেণ্টিটিটো জনাব লাগিব আৰু সিহঁতে তোমাৰ আইডেণ্টিটিটো ছিক্ৰেট কৰি ৰাখিব ঠিক আছে কমপ্লেইণ্ট কেন বি লছ উইথিন এ পিৰিয়ড অফ 7 years ফ্ৰম দ্য অকাৰেঞ্চ অফ দ্য ৰং ডুইং বাবৰে বাপ ঘটনাটো হোৱাৰ 7 বছৰলৈকে তুমি কি কৰিব পাৰিবা কমপ্লেইন দিব পাৰিবা False complaints, intentionally or unknowingly making false accusation can result in imprisonment up to 3 years and a fine up to 50,000. তো কোনোবাই যদি false accusation কৰে ঠিক আছে false accusation কৰিলে এটা তাৰ নামটো বদনাম হৈ যাব পাৰে ন গতিকে false complaint যদি দিয়ে তেনে 3 বছৰলৈকে জেল হ'ব আৰু 50,000 টকাৰ ফাইন ভৰিব লাগিব গতিকে তুমি কমপ্লেইন কৰিব পাৰিবা কিন্তু উইথ এভিডেন্স লাগিব তুমি শিওৰ হ'ব লাগিব যে কৰাপশ্যন হৈ আছে আৰু তোমাৰ আইডেণ্টিটিটো সেই ইনভেষ্টিগেশ্যন বডিক তাক জনাব লাগিব কোনো ধৰণৰ ফলছ একুজেশ্যন ফলছ কমপ্লেইন তাত নচলিব এইটো মানে যাতে হুইচেল ব্ল'ৱাৰ এক্টখনৰ মিছ ইউজ নহয় সেইকাৰণে দিছে ডিছপিউট ৰিজলিউশ্যন ইণ্ডিভিজুৱেল ডিছছেটিছফাইড উইথ এ কম্পিটেণ্ট অথৰিটিজ ডিচিশ্যন হেভ এ উইণ্ড' অফ 60 days টু আপিল টু হাই কোৰ্ট তো ছাপ'জ সেই অৰ্গেনাইজেশ্যনটোতে ইণ্টাৰনেল যদি তেওঁলোকে ইনভেষ্টিগেশ্যন কৰে ঠিক আছে সেইটো সমাধা কৰে গতিকে তেওঁলোকে যিটো ডিচিশ্যন ল'ব সেইটো তুমি সন্তুষ্ট হোৱা নাই বা বাকীবোৰ যিবোৰ থাৰ্ড পাৰ্টি আছে তেওঁলোকে যিটো ডিচিশ্যন ল'ব তাত তুমি সন্তুষ্ট হোৱা নাই তেন্তে তুমি 60 দিনৰ ভিতৰত হাইকোৰ্টত তাত এপ্লাই কৰিব পাৰা তো ডিছপিউট ৰিজলিউশ্যন টাইম দিছে 60 days এতিয়া কিছুমান চেলেঞ্জেছ আছে হুইচেল ব্ল'ৱাৰ এক্টখনৰ লগত কি আছে সেই বিষয়ে UPSC কুৱেশ্যন সুধিছে লেক অফ এননিমিটি দ্য এক্ট মেণ্ডেটছ ডিছক্ল'জিং দ্য হুইচেল ব্ল'ৱাৰ্ছ আইডেণ্টিটি posing a significant threat in cases of where revealing oneself could be dangerous এটা সেইটোৱে যোনটো ইনভেষ্টিগেশ্যন বডি আছে তাক তুমি কমপ্লেইনটো দিছা তুমি তাক নিজৰ আইডেণ্টিটিটো ডিছক্ল'জ কৰিব লাগিব জনাব লাগিব কিন্তু সেইটো ফলত কি হ'ব পাৰে কেনেবাকৈ তোমাৰ আইডেণ্টিটিটো যদি বেলেগে গম পাই গ'ল যিবোৰ মানুহ কৰাপশ্যনত লিপ্ত হৈ আছিলে তোমাৰ আইডেণ্টিটিটো গম পাই গ'ল তেনে তোমাৰ সেই কথাটো বহুত ডেঞ্জাৰ হৈ যাব তোমাক হাৰ্ম কৰিব পাৰে গতিকে ইয়াত কৈছে যে সেই যে হুইচেল ব্ল'ৱাৰ আইডেণ্টিটিটো যেন ডিছক্ল'জ কৰিব লাগে ইনভেষ্টিগেশ্যন বডিটোক সেইটো কৰিবই নালাগে ঠিক আছে তাৰ ফলত উল্টাকৈ হাৰ্মহে হ'ব পাৰে দ্য কেছ অফ সত্যেন্দ্ৰ ডুবে ইলাষ্ট্ৰেটেড দ্য ৰিস্ক এছ'চিয়েটেড উইথ ডিছক্ল'জিং আইডেণ্টিটিজ ডিটাৰিং পটেঞ্চিয়েল ইনফৰ্মেণ্টছ ইনএফেক্টিভ অৰ্গেনাইজেশ্যনেল ইমপ্লিমেণ্টেশ্যন মেনি অৰ্গেনাইজেশ্যন লেক ক্লিয়াৰ গাইডলাইনছ অৰ ট্ৰেইনিং প্ৰগ্ৰেমছ টু এডুকেট এমপ্লয়িজ এবাউট দ্য হুইচেল ব্ল'ৱাৰ প্ৰগ্ৰেম তো বহুতকেইখিনি এমপ্লয়ি তেওঁলোকে গমেই নাপায় যে হুইচেল ব্ল'ৱাৰ এক্ট এখন আছে তেওঁলোকৰ মাজত যদি কোনোবাই কৰাপশ্যন কৰি আছে সেইখিনি যে তুমি বেলেগ পাৰ্টিক জনাব পাৰা বা তোমালোকৰ ডিপাৰ্টমেণ্টৰ হেডজনক জনাব পাৰা ঠিক আছে তেনেকুৱা ধৰণৰ এখনৰ বিষয়ে এৱাৰনেছ নাই দিছ ক্ৰিয়েট কনফিউজন এণ্ড ডিছকাৰেজেছ এমপ্লয়িজ ফ্ৰম ইউটিলাইজিং দ্য প্ৰপাৰ চেনেলছ ফৰ ৰিপৰ্টিং আৰু সেইকাৰণে কি হৈছে এতিয়া এমপ্লয়িবিলাকৰ মাজত মানে তেওঁলোকে এইটো গমেই নাপায় যে এনেকৈ কৰাপশ্যনৰ কেছবোৰ বেলেগক জনাব লাগে আৰু জনালে তেওঁলোকৰ আইডেণ্টিটিটো প্ৰটেক্ট কৰিব ঠিক আছে তেওঁলোকক পুলিচ প্ৰটেকশ্যন দিয়া হ'ব তো সেইবোৰ গমেই নাপায় সেইকাৰণে তেওঁলোকে এইবোৰ ৰিপৰ্টিঙে নকৰে ক'ৰবাত ৰিপৰ্টিং কৰিলে তেওঁলোকক উল্টাকৈ ছিষ্টেমৰ এগেইনষ্টত যোৱা বুলি তেওঁলোকক যদি হেৰেছমেণ্ট কৰে ঠিক আছে তেন্তে তেওঁলোকে এনেকুৱা ধৰণৰ বিপদবোৰ গোটাই ল'ব নিবিচাৰে গতিকে তেওঁলোকে চকুমুটা কুলি হোৱা ধৰে যদিও দেখিছে অৰ্গেনাইজেশ্যনত কৰাপশ্যন চলি আছে তেওঁলোকে সেইটো কথা কাকো নজনায় Limited protection for whistleblowers. The Act offers minimal protection for whistleblowers, making them hesitant to submit evidence to authorities for fear of repercussions. তো ভয়তে কি হ'ব বেলেগে যদি গম পায় যে মই কৰাপশ্যনটোৰ কেছটো পুলিচক দি থৈ আহিছোঁ তেন্তে তেওঁৰ মানে কি হয় নিজৰ এটা ভয় থাকে মোৰ লগত বা কি হয় তো সেইটো ভয়তে মানে কি হৈছে তেওঁলোকে কেছবোৰ ফাইলে নকৰে Rise in whistleblower complaint. Despite limitation, whistleblower complaints are increasing in India. Companies listed on the National Stock Exchange received over 3,500 complaints in 2018. The National Stock Exchange NSE, তো National Stock Exchange 2018 চনত
প্ৰায় 3500 কমপ্লেইন দেখিবলৈ পোৱা গৈছিলে গতিকে যদিও হোষ্টেল ব্লৱাৰবিলাক ক্ষেত্ৰত তেওঁলোকৰ লিমিটেড প্ৰটেকশ্যন দিয়া হৈছে কিন্তু বহুতো হোষ্টেল ব্লৱাৰে সাহস দেখুৱাই পেলাই এটা কমপ্লেইন কৰি আছে দিছ হাইলাইট দ্য প্ৰিভিলেঞ্চ অফ কৰাপশ্যন এণ্ড আণ্ডাৰস্ক'ৰ্ছ দ্য পটেঞ্চিয়েল ইফেক্টিভনেছ অফ এ ষ্ট্ৰেংথেন এক্ট আৰু তাতে গম পোৱা যায় কিমানখিনি কৰাপশ্যনো আছে ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান কেছ ষ্টাডি আছে সেইকেইটাও আমি এবাৰ চাই দিওঁ উদাহৰণ হিচাপে অৰবিন্দ গুপ্তা দ্য এক্টিভিষ্ট ইন দ্য ICICI লোন ফ্ৰড তো ICICI বেংকটোৰ নাম শুনিছা তাত লোনৰ লগ লৈ পেলাই ফ্ৰড হৈছিলে তাক অৰবিন্দ গুপ্তা নামৰ এজন এক্টিভিষ্টে কি হৈছিলে সেই কেছটো পোহৰলৈ আনিছিলে হি এক্সপ'জ দ্য এলিজেড লোন ফ্ৰড এণ্ড কুইড প্ৰ' কো বিটুইন চন্দ্ৰ কোচ্চাৰ হু ৱাজ দ্য দেন CEO এণ্ড হাৰ ফেমিলি ফ'ল'য়িং দ্য একুইজিশ্যন কোচ্চাৰৰ ষ্টেপ ডাউন তো তেখেতে মানে এইটো এক্সপ'জ কৰিছিলে খালি তেওঁৰ আইডেণ্টিটিটো বৰ্তমান কি হৈ গ'ল এক্সপ'জ হৈ গ'ল তেওঁৰ আইডেণ্টিটিটো ৰিভিল হৈ গ'ল Satyendra Dubey 2003 a senior officer in National Highway Authorities of India Dubey blew the whistle on corruption in awarding contract তো ৰাস্তা বনাবৰ কাৰণে PWD যেটো কন্ট্ৰাক্ট দিয়া হয় তাত অকমান কৰাপশ্যন হৈছিল তো সত্যেন্দ্ৰ দুবে হেতু এক্সপ'জ কৰিছিল ট্ৰেজিক্যালি হি ৱাজ লেটাৰ মাৰ্ডাৰ্ড হাইলাইটিং দ্য ডেঞ্জাৰ্ছ ফেস বাই দি হোষ্টেল ব্লোৱাৰ্ছ তো সেই কৰাপশ্যনৰ লগত জড়িত মানুহবিলাকে টাৰ্গেট কৰিলে আৰু সত্যেন্দ্ৰ দুবেক মাৰ্ডাৰ কৰি দিলে গতিকে তাৰ হোষ্টেলবিলাকৰ আইডেণ্টিটি সেইকাৰণে ৰিভিল কৰিব নালাগে তেওঁলোকক প্ৰটেকশ্যন দিব লাগে নহ'লে মাৰ্ডাৰ পৰ্যন্ত হৈ গৈছে অৰুণা ৰয় 2011 ৰয় এ ছ'চিয়েল এক্টিভিষ্ট এছ'চিয়েটেড উইথ আ মজদুৰ কিষাণ শক্তি সংগঠন বহুতবাৰ পাইছোঁ মজদুৰ কিষাণ শক্তি সংগঠন এক্সপ'জ ইৰেগুলাৰিটিজ ইন দ্য ইমপ্লিমেণ্টেশ্যন অফ দি ৰাইট টু ফুড এক্ট IFS অফিচাৰ সঞ্জীৱ চতুৰ্বেদী 2009 এতিয়ালৈকে আছে আৰু চতুৰ্বেদী এণ্ড Indian Forest Service officer tirelessly exposed corruption in forestry and environmental clearances. However, he continues to face bureaucratic hurdles and transfers. তো কৈছোঁ ডেভেলপমেণ্টৰ নামত এনভাইৰমেণ্টটো বৰবাদ কৰি পেলাই ঠিক আছে ফৰেষ্টৰ পৰা লাল চন্দন নি পেলাই স্মাগল কৰেগৈ তো তেনেকুৱা ধৰণৰ ফৰেষ্ট্ৰি আৰু এনভাইৰমেণ্টেল যিবোৰ কৰাপশ্যন চলি আছে সেইবোৰ এক্সপ'জ কৰিছিলে তাৰ কাৰণে তাক কি হয় ট্ৰান্সফাৰ ওপৰত ট্ৰান্সফাৰ দিয়া হয় ঠিক আছে বিউৰ'ক্ৰেটিক হাৰ্ডল ফেচ কৰিবলগীয়া হয় সেইকাৰণে আইডেণ্টিটিটো ৰিভিল কৰিব নালাগে In 2012, the Indian Police Service IPS officer Narendra Kumar Singh uncovered a mining scam in Morena district of Madhya Pradesh. তো নৰেন্দ্ৰ কুমাৰ সিঙে কি কৰিলে মধ্য প্ৰদেশৰ মৰেনা ডিষ্ট্ৰিক্টত এটা মাইনিং স্কেম ধৰা পেলাইছিলে এইবোৰ আইডেণ্টিটি সেই সময়ত ৰিভিল হৈ গ'ল কিন্তু তাৰ ভিতৰত সত্যেন্দ্ৰ দুবে আমি দেখিবলৈ পালোঁ আইডেণ্টিটি ৰিভিল হোৱাৰ পিছত তেখেতক মাৰ্ডাৰ কৰি দিলে গতিকে এনেকুৱা ধৰণৰ হোষ্টেল ব্লোৱাৰবিলাকৰ আইডেণ্টিটিটো আমি প্ৰটেক্ট কৰি ৰাখিব লাগে ঠিক আছে সিক্ৰেট হিচাপে ৰাখিব লাগে কেছ ষ্টাডি গ্লোবেল হোষ্টেল ব্লোৱাৰ্ছ এণ্ড প্ৰমিনেণ্ট লিক্স গ্লোবেল লেভেলতো কিছুমান দিছে দ্য পেগাছুছ প্ৰজেক্ট 2021 ৰিভিল গভৰ্ণমেণ্ট ইউজিং পেগাছুছ স্পাইৱেৰ এইটো ইজৰাইলৰ হয় পেগাছুছ স্পাইৱেৰ আমাৰ ৰাহুল গান্ধীৰ মোবাইলটো হেক কৰি দিছিলে Government using Pegasus spyware to target activists and journalists. Panama Papers leaks, detail offshore entities exposing global tax evasion. তেনেকুৱা ধৰণৰ কিছুমান গ্লোবেল হোষ্টেল ব্লোৱাৰ দেখিবলৈ পোৱা যায় খালি আমাৰ ইণ্ডিয়াৰ উদাহৰণটো দিলে বেছি ভাল হ'ব ইয়াত কোম্পানীজ এক্টখন আনিছিলে 2013 চনত It ensures greater accountability, introduce independent directors, whistleblower protection, and enhance disclosure in companies. National Financial Reporting Authority (NFRA), National Financial Reporting Authority, it regulates auditors to prevent fraud. Increase powers of the Serious Fraud Investigation Officer (SFIO), Serious Fraud Investigation Officer, tenko power to increase কৰি দিছিলে. Given more authority to probe corporate fraud. তো কৰ্পোৰেট ফ্ৰডবোৰ চাবৰ কাৰণে আছে চিৰিয়াছ ফ্ৰড ইনভেষ্টিগেশ্যন অফিচাৰ হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন মেকানিজম দ্য কোম্পানীজ এক্ট 2013 মেণ্ডেটেটছ এ ভিজিল মেকানিজম ফৰ এমপ্লয়িজ টু ৰিপৰ্ট ফ্ৰড কৰ্পোৰেট ছ'চিয়েল ৰেছপনচিবিলিটি ভেৰি ভেৰি ইম্পৰ্টেণ্ট কৰ্পোৰেট ছ'চিয়েল ৰেছপনচিবিলিটি মই কৈছিলোঁ ITC সেই কোম্পানীটোৱে বনায় চিগাৰেট কিন্তু সি এতিয়া কৰ্পোৰেট ছ'চিয়েল ৰেছপনচিবিলিটি নামত ক্লাছমেট কোম্পানী খুলি দিছে এতিয়া আমি ভাবোঁ ক্লাছমেট বহুত ভাল কোম্পানী কিন্তু তাৰ যিটো পেৰেণ্ট কোম্পানী আছে সি চিগাৰেট বেচে ৰাইট সি কি কৰিব লাগিব নিজৰ প্ৰফিটৰ পৰা এটা অংশ সমাজৰ কাৰণে কাম কৰিব লাগিব সেইকাৰণে সিহঁতে এডুকেশ্যনত ক্লাছমেট কোম্পানী খুলি লৈছে
ঠিক আছে কপিৰ পৰা আৰম্ভ কৰি পেন পেঞ্চিল জ্যামিতিলৈকে বনায় Corporate social responsibility spending mandatory for qualifying companies under section 135 তো Companies Act 2013 section 135 লিখা আছে যেবোৰ কোম্পানীয়ে কোৱালিফাই হয় সেইবোৰ কোম্পানী কৰ্পোৰেট social responsibility নামত স্পেন্ডিং কৰিব লাগিব While improvements have been made, technology, stricter penalties, and better financial monitoring remain key to long-term transparency and investor trust. It is whistleblower protection এখন যদি আমি আৰু strengthen কৰিব বিচাৰোঁ তাৰ কাৰণে কি মেজাৰ ল'ব পাৰি তাৰ কাৰণে আমাৰ সেকেন্ড এয়াৰছে ৰেকমেন্ডেশন কিছুমান দিছিলে তো সেইবোৰ কি চাওঁ Appropriate legislation must be enforced to protect innocent whistleblowers. Legislation should be enact immediately to provide protection to whistleblowers on the following lines proposed by the Law Commission. Whistleblowers exposing false claim, fraud or corruption should be protected by ensuring confidentiality and anonymity. Protection from victimization in career and other administrative measures to prevent bodily harm and harassment. The Law Commission এইবোৰ propose কৰি থৈ গৈছে ঠিক আছে The legislation should cover corporate whistleblowers unearthing fraud and serious damage to public interest by willful act of omission or commission. SEBI recently introduced a tipping mechanism. SEBI will award up to a 1 crore for information and successful action against insider trading. So, যদি share market insider trading কৰি আছে কোনোবা এটা লবোৰ ব্ৰেক কৰিছে তেন্তে SEBI কি কৰিব সেইবোৰ ইনফৰমেশন দিলে 1 কোটি টকা লৈকে এৱাৰ্ড দিব এনেকুৱা ধৰণৰ এৱাৰ্ড বোৰ দিবলৈ এনকাৰেজ কৰিছে It has also created a corporate and confidentiality mechanism. কিছুমান বেষ্ট ইণ্টাৰনেশ্যনেল প্ৰেক্টিছ আছে সেইবোৰকো আমি ল'ব পাৰোঁ কানাডা to receive report and investigate matters that maintain a whistle's privacy Canada has established a commissioner for integrity in the public sector UK likewise the UK has a civil service office to promote honesty integrity and impartiality in the public sector United States America কি আছে United States adjudicates the decisions by the Bureau of Supervisory Council and the Merit System Protection Board. তো এইবোৰ কিছুমান ইণ্টাৰনেশ্যনেল প্ৰেক্টিছ সেইবোৰ আমাৰ ইণ্ডিয়াই এডপ্ট কৰিব পাৰে নেক্সট টপিকটো আছে Lokpal and Lokayukta Act 2013 Lokpal and Lokayukta are established under the Lokpal and Lokayukta Act 2013 These are key anti-corruption bodies in India Lokpal functions at a central level including oversight of the Prime Minister and MPs, while Lokayuktas operate at the state level. So, Anna Hazare যিটো মুভমেণ্ট আনিছিলে corruption against যিটো মুভমেণ্ট আনিছিলে তাৰে প্ৰতিনিধি হিচাপে Lokpal আৰু Lokayukta এখন 2013 চনত পাছ হৈছিলে ঠিক আছে তাৰ এতিয়া তোমাৰ কি হ'ল Lokpal জনক চেন্ট্ৰেল লেভেলত ৰিক্ৰুটমেণ্ট দিয়া হ'ব আৰু তেখেতে প্ৰাইম মিনিষ্টাৰ এমপি সকলোবোৰে চকু দিব আৰু Lokayukta জনক ষ্টেট লেভেলত তোমাৰ নিযুক্তি দিয়া হ'ব They promote transparency and accountability by investigating corruption complaint against public official. তো public যিবোৰ অফিচিয়েল আছে ঠিক আছে সিভিল সার্ভেন্ট আছে ইভেন পলিটিশিয়ান আছে তেওঁলোকৰ এগেইনষ্টত যদি কিবা কৰাপচনৰ কমপ্লেইন্ট আছে তো সেইবোৰ ইনভেষ্টিগেট কৰিব thereby strengthening governance and public trust. এটা কি ফিচাৰ্স আছে এইখিনি চাওঁ Salient features of Lokpal and Lokayukta Act 2013 The Lokpal and Lokayukta bill was passed by Parliament on 17 December 2013. এটা আমাৰ নালাগে বাৰু Composition multi-member body ঠিক আছে তো chairperson থাকিব with a maximum of 8 members তো Lokpal থাকিব চেন্ট্ৰেল লেভেলত Lokayukta থাকিব ষ্টেট লেভেলত আৰু মাল্টি-মেম্বাৰ বডি হ'ব তাত চেয়াৰপাৰসন থাকিব আৰু 8টা মেম্বাৰ থাকিব এই 8টা মেম্বাৰ আকৌ 4টা মেম্বাৰ জুডিশিয়েল মেম্বাৰ হ'ব লাগিব ঠিক আছে A minimum of 50% of members shall be from SC, ST, OBC, minority and women. A 50% member judicial হ'ব লাগিব আৰু টোটাল সেই 8টা ভিতৰত 50% member SC, ST, OBC, minority আৰু women ৰ পৰা আহিব লাগিব কোৱালিফিকেশন কেনেকুৱা লাগিব Lokpal আৰু Lokayukta বডি যদি সোমাব লাগে মেম্বাৰ হ'ব লাগে বা চেয়াৰপাৰসন হ'ব লাগে তাৰ কাৰণে তোমাৰ কি হ'ব
কিছুমান কোৱালিফিকেশ্যন দি দিছে যদি জুডিচিয়েল মেম্বাৰ যিখিনি আছে কৈছে 50% জুডিচিয়েল মেম্বাৰ হ'ব 4টা মেম্বাৰ সেই 4টা জুডিচিয়েল মেম্বাৰ হ'বৰ কাৰণে তুমি সুপ্ৰিম কোৰ্ট চিফ জাষ্টিছো হ'ব পাৰা বা সুপ্ৰিম কোৰ্ট হাইকোৰ্টৰ ফৰ্মাৰ জাজ হ'ব পাৰা বা কাৰেণ্ট জাজ হ'ব পাৰা তো সুপ্ৰিম কোৰ্ট হাইকোৰ্টৰ যদি কোনোবা জাজ হৈ আছে তেওঁলোকে লোকপাল বা লোকায়ুক্ত বডিটোৰ মেম্বাৰ হ'ব পাৰিব ইভেন চিফ জাষ্টিছ হ'লেও হ'ব পাৰিব নন জুডিচিয়েল মেম্বাৰ eminent person minimum 25 years expertise and special knowledge of anti-corruption policy তো anti-corruption বাকীখিনি এতিয়া কৈছে 50% জুডিচিয়েল মেম্বাৰ সেইখিনি হ'বলৈ সুপ্ৰিম কোৰ্ট হাইকোৰ্টৰ জাজ হ'ব লাগিব বা চিফ জাষ্টিছ হ'ব লাগিব বাকী এতিয়া যিখিনি নন জুডিচিয়েল মেম্বাৰ আছে তেওঁলোকৰ আকৌ 25 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এণ্টি কাৰাপশ্যন পলিচিত বা পাব্লিক এডমিনিষ্ট্ৰেশ্যনত এক্সপিৰিয়েঞ্চ থাকিব লাগিব ভিজিলেন্স ফাইনেন্স ইঞ্চুৰেঞ্চ বেংকিং ল' এণ্ড মেনেজমেণ্ট সেইবিলাকত তেওঁলোকৰ এক্সপাৰ্টিছ থাকিব লাগিব এটা সেই লোকপাল বা লোক আয়ুক্ত এখনৰ জুৰিডিকশ্যন ক'লৈকে যায় প্ৰাইম মিনিষ্টাৰলৈকে যায় মিনিষ্টাৰ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট গ্ৰুপ ABCD অফিচাৰ্ছ এণ্ড অফিচিয়েলছ অফ দি চেণ্ট্ৰেল গভৰ্ণমেণ্ট তো যিমানখিনি অফিচাৰ আছে প্ৰাইম মিনিষ্টাৰ MP সকলোবোৰ তাৰ আণ্ডাৰত পৰি যাব ইনষ্টিটিউশ্যন হুইচ আৰ ফাইনেন্স ফুলি অৰ পাৰ্টলি বাই গভৰ্ণমেণ্ট আৰ আণ্ডাৰ দ্য জুৰিডিকশ্যন অফ লোকপাল বাট ইনষ্টিটিউশ্যন এইডেড বাই গভৰ্ণমেণ্ট আৰ এক্সক্লুডেড ঠিক আছে তো গভৰ্ণমেণ্টে এইড কৰা যিবোৰ ইনষ্টিটিউশ্যন আছে সেইবোৰ এক্সক্লুডেড হৈ থাকিব ঠিক আছে কিন্তু লোকপালৰ আণ্ডাৰত কিখিনি থাকিব যিখিনি ফুলি বা পাৰ্টলি ফাইনেন্স কৰে সেইখিনিহে লোকপালৰ জুৰিডিকশ্যনত থাকিব প্ৰথমজন লোকপাল কোন আছিলে আই থিংক পিনাকী চন্দ্ৰ ঘোষ আছিলে প্ৰথমজন লোকপালটো চেঞ্জ হৈ থাকে ন বৰ্তমান লোকপাল কোন বাৰু লোক আয়ুক্ত বা প্ৰত্যেক ষ্টেটৰ বেলেগ বেলেগ হ'ব কিন্তু লোকপালটো চেণ্ট্ৰেল লেভেলত এজনে হ'ব আৰু বৰ্তমানৰ লোকপালজনৰ নামটো কি অজয় মানিকৰাও খানৱিলকাৰ তেখেত হৈছে বৰ্তমানৰ লোকপাল ঠিক আছে 2024ত তেখেতক হেৰি কৰা হৈছিলে এপইণ্ট কৰা হৈছিলে তো বৰ্তমানৰ লোকপাল কুল জাষ্টিছ অজয় মানিকৰাও খানৱিলকাৰ লোকপালৰ কথা সুধিয়ে থাকে তো য'ত গভৰ্ণমেণ্টৰ ফুলি আৰু পাৰ্টলি ফাইনেন্স কৰা ইনষ্টিটিউশ্যন আছে সেইবোৰ লোকপালৰ জুৰিডিকশ্যনত পৰিব কিন্তু গভৰ্ণমেণ্টৰ দ্বাৰা এইডেড ইনষ্টিটিউশ্যনবোৰ কিন্তু তাত নপৰে গভৰ্ণমেণ্টৰ দ্বাৰা ফুল্লি অৰ পাৰ্টলি ফাইনেন্স কৰা ইনষ্টিটিউশ্যনবোৰ লোকপালৰ আণ্ডাৰত পৰিব কিন্তু গভৰ্ণমেণ্ট এইডেড ইনষ্টিটিউশ্যনবোৰ নপৰে ইট কভাৰ্ছ এনি ছ'চাইটি অৰ ট্ৰাষ্ট অৰ বডি ডেট ৰিচিভ ফৰেইন কণ্ট্ৰিবিউশ্যন এবভ 10 লাখ ঠিক আছে তো যিখিনি NGO আছে ছ'চাইটি আছে বা ট্ৰাষ্ট আছে যিবিলাকে ফৰেইনৰ পৰা কণ্ট্ৰিবিউশ্যন লয় ফৰেইনৰ পৰা ফাণ্ডবোৰ পাই থাকে 10 লাখৰ ওপৰত সেইবিলাকো কিন্তু কৰিব পাৰে এতিয়া কি হ'ব পাৰে কিছুমান NGO থাকিব পাৰে য'ত মানে ফৰেইন এইটো আমি যেতিয়া NGO চেপ্টাৰটো কৈছিলোঁ তাত মই কৈছিলোঁ ফৰেইন যিবোৰ কোম্পানী আছে ঠিক আছে বা ফৰেইনৰ যিবোৰ ইনষ্টিটিউশ্যন আছে আমাৰ ইণ্ডিয়াত থকা NGOবিলাক ফাণ্ডেড কৰে তো সেই ইনষ্টিটিউশ্যনবিলাকে যেতিয়া ফাণ্ড কৰিব তো কি হয় NGOটো মানে অট'নমি নাইকিয়া হৈ যায় সেই ফাণ্ড কৰা মানুহকেইটাই যিখিনি ইনফৰ্মেশ্যন সেই NGOটো গোটাবলৈ দিয়ে তো NGOবিলাকে গৈ পেলাই সেই ইনফৰ্মেশ্যনটো গোটাই থাকে কাৰণ NGOবিলাক তেনেকৈ ইউজ কৰে মানে এজ এ টুল হিচাপে ইউজ কৰে তো ইণ্ডিয়াৰ যেতিয়া গ্ৰাউণ্ড লেভেলৰ ইনফৰ্মেশ্যনবিলাক সেই কোম্পানীবিলাকে পাব তো সেই হিচাপে নিজৰ প্ৰডাক্টটো বনাব আৰু ইণ্ডিয়াখনতো বহুত ডাঙৰ মাৰ্কেট হৈ তো সেই মাৰ্কেটটো কি বস্তু লাগে কি বস্তু নালাগে সেই বিষয়ে ইনফৰ্মেশ্যনটো সেই NGOবিলাকে দি দিয়ে ৰাইট তো সেই NGOবিলাক কি হয় এটা টুল হৈ যায় বাকীবোৰ ফৰেইন ফাণ্ড কৰা সেইবোৰৰ কাৰণে অৰ্গেনাইজেশ্যনবোৰৰ কাৰণে ঠিক আছে গতিকে যিবিলাক NGO ট্ৰাষ্ট বা বডিয়ে ফৰেইন কণ্ট্ৰিবিউশ্যন লাভ কৰে 10 লাখৰ ওপৰত লাভ কৰে সেইবিলাক কি হ'ল লোকপালৰ জুৰিডিকশ্যনত পৰিছে এতিয়া লোকপালজন কোনে এপইণ্টমেণ্ট কৰিব প্ৰেচিডেণ্টে কৰিব ঠিক আছে আৰু মই গম পালোঁৱেই হয় চিফ জাষ্টিছ হ'ব নহয় সুপ্ৰিম কোৰ্ট হাইকোৰ্টৰ কাৰেণ্ট বা ফৰ্মাৰ জাজ হ'ব ঠিক আছে বৰ্তমান লোকপাল কোন অজয় খানৱিলকাৰ আৰু লোক আয়ুক্ত কোনে কৰিব লোকপালক যদি প্ৰেচিডেণ্টে কৈছে লোক আয়ুক্ত ষ্টেট লেভেল গভৰ্ণৰে কৰিব ঠিক আছে আৰু টেনিয়ৰ কিমান হ'ব 5 years হ'ব অৰ দ্য এজ অফ 70 years ঠিক আছে কাৰণ সুপ্ৰিম কোৰ্টৰ যিজন জাজ হওক বা চিফ জাষ্টিছ হওক তেওঁলোকে মেক্সিমাম 65 yearsলৈকে
টেনিয়ৰত থাকিব পাৰিব 65ৰ পিছত তেওঁলোক ৰিটায়াৰমেণ্ট হ'ব আৰু তেওঁলোকে যদি 5 বছৰ তেওঁলোকে টেনিয়ৰ হিচাপে চোৱা তেনে 65 + 5 70 ইয়াৰ্ছলৈকে তেওঁলোকে লোকপাল হিচাপে থাকিব পাৰিব ঠিক আছে বা কোনোবা যদি এটা হাইকোৰ্টৰ যদি জাজ কোনোবা ৰিটায়াৰ হৈছে 62 ইয়াৰ্ছত হ'ব লাগিব ঠিক আছে তো তেওঁলোকৰ যদি সম্পূৰ্ণটো পাব ৰাইট তো সুপ্ৰিম কোৰ্টৰ জাজ বা চিফ জাষ্টিছ 65 ৰিটায়াৰ হয় আৰু হাইকোৰ্টৰ 62 ৰিটায়াৰ হয় চেলেৰিটো কেনেকুৱা হ'ব চিফ জাষ্টিছ যিজন চেয়াৰপাৰ্চন থাকিব তেখেতে চিফ জাষ্টিছৰ সমান চেলেৰি পাব আৰু বাকীখিনি মেম্বাৰে সুপ্ৰিম কোৰ্টৰ জাজৰ সমান চেলেৰি পাব গতিকে ভালে আছে সুপ্ৰিম কোৰ্টত জাজ কৰি থাকোঁতে যিটো চেলেৰি আছে ইয়াত যদি জুডিচিয়েল মেম্বাৰ হোৱা তাতো সেইটো চেলেৰি পাবা এইপিনে চিফ জাষ্টিছ হওঁতে যিটো চেলেৰি আছে ইয়াত যদি লোকপাল হোৱা সেইটো চেলেৰিয়ে পাবা চেয়াৰপাৰ্চন হ'লে ৰাইট আৰু তেওঁলোকে ৰেজিগনেশ্যন যদি দিব বিচাৰে তেতিয়া তেওঁলোকে প্ৰেচিডেণ্টক দিব লাগিব কাৰণ প্ৰেচিডেণ্টে তেওঁলোকক এপইণ্টমেণ্ট কৰিছে প্ৰেচিডেণ্টকে তেওঁলোকে ৰেজিগনেশ্যন দিব লাগিব এটা 2016 চনত লোকপাল এখন কি কৈছিলে লোকপাল লোক আয়ুক্ত এখন এমেণ্ডমেণ্ট কৰিছিলে সেই এমেণ্ডমেণ্টত কি কৈছিলে দ্য এমেণ্ডমেণ্ট in the 2016 modifies the Lokpal and Lok Ayuktas Act 2013 particularly concerning the reporting of assets and liabilities by public official তো যিমানবোৰ পাব্লিক অফিচিয়েল আছে প্ৰাইম মিনিষ্টাৰ পৰা আৰম্ভ কৰি একদম IAS বিউৰোক্ৰেট যিমানবোৰ আছে সকলোৱে কি কৰিব নিজৰ যিটো এছেটবোৰ আছে সম্পত্তি আছে লাইবিলিটিছ আছে ধাৰ আছে সেই সকলোবোৰ ৰিপৰ্টিং কৰিব লাগিব এটা কোনোবা যদি চিভিল সাৰ্ভেণ্টৰ বহুত ধাৰ লাগি আছে গতিকে তাৰ আকৌ কৰাপশ্যন কৰা চান্সেছটো বেছি থাকে সেইকাৰণে ধাৰটো সিহঁতে ৰিপৰ্ট কৰিব লাগিব সম্পত্তি কিমানখিনি আছে সেইটো ৰিপৰ্ট কৰিব লাগিব এবছৰৰ ভিতৰতে যদি IAS অফিচাৰ এটাই 300 কোটি টকা মালিক হৈ গৈছে মানে সি কিবা ঘাপলা গৈছে দৰমহা পাইতো ইমানখিনি ইনকাম কৰিব নোৱাৰে গতিকে তাৰ যিটো এছেট আছে মুভেবল এছেট গাড়ী পাৰি আৰম্ভ কৰি ঠিক আছে গাড়ী হেলিকপ্টাৰ যিয়ে নহওক ইমুভেবল এছেট মাটি হওক প্ৰপাৰ্টি হওক ঠিক আছে তো তেনেকুৱা এছেটবিলাক আৰু লাইবিলিটিবিলাক পাব্লিক অফিচিয়েলে কি কৰিব লাগিব ৰিপৰ্ট কৰিব লাগিব আৰু সেইটো 2016 চনত লোকপাল আৰু লোক আয়ুক্ত এখনত এমেণ্ডমেণ্ট কৰি ভৰোৱা হৈছিলে It allows the leader of the largest opposition party in the Lok Sabha to be included in the selection committee for appointing the Lokpal in the absence of a formally recognized leader of opposition. তো সেইটো কথা কৈছে এতিয়া মানে লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি এতিয়া লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি হ'ব কাৰণে লোকসভাত কি কৰিব লাগিব টোটেল চিটৰ 10% চিট থাকিব লাগিব তেওঁলোকৰ ঠিক আছে এটা আমাৰ 543টা চিট আছে লোকসভাত তাৰ যদি 10% ধৰা অলমোষ্ট 52-3 তেনেকুৱা মান হ'ব বা 54 মান হ'ব তো এবাৰ কংগ্ৰেছে কি হৈছিলে তাত লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি হিচাপে তেওঁলোকক লোৱা হৈছিলে কংগ্ৰেছ বৰ্তমান কি হৈছে ইণ্ডিয়া ব্লক লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি হৈ আছে ইয়াৰ আগতে 2014 চনত আৰু 19 চনত তেওঁলোকে সেই 10% ভোট চিট পাবলৈ সক্ষম হোৱা নাছিলে সেইকাৰণে সেই 2014 পৰা 2024লৈকে ইণ্ডিয়াৰ লোকসভাত অপজিশ্যন পাৰ্টি নাছিলেই এইবাৰ 2024ত লোকসভাৰ ইলেকশ্যনত কংগ্ৰেছে পুনৰ অপজিশ্যন পাৰ্টি মৰ্যাদা লাভ কৰিলে তো সেই এমেণ্ডমেণ্টটো কি কৰিলে ইট এলাউজ দ্য লিডাৰ অফ দি লাৰ্জেষ্ট অপজিশ্যন পাৰ্টি ইন দ্য লোকসভা টু বি ইনক্লুডেড ইন দ্য চিলেকশ্যন কমিটি ফৰ এপইণ্টিং লোকপাল তো লোকপাল এপইণ্টমেণ্ট কৰিবৰ কাৰণে যিটো চিলেকশ্যন কমিটি থাকিব তাত তোমাৰ অপজিশ্যনৰ লিডাৰজনো থাকিব ঠিক আছে তো লিডাৰ অফ অপজিশ্যন তাক দিব লাগে তেতিয়াহে কি হ'ব লোকপালটো চিলেকশ্যনত গভৰ্ণমেণ্টৰ মনোপলি নচলিব গভৰ্ণমেণ্টে যদি লোকপালৰ ৰিক্ৰুইটমেণ্ট কৰে তাৰ কমিটিখনে যদি চিলেক্ট কৰে তেতিয়া সেই লোকপালজনে গভৰ্ণমেণ্টৰ ফেভাৰত কাম কৰিব তো গভৰ্ণমেণ্টৰ যদি মানুহে কোনোবা কাৰাপশ্যন কৰিছে তো লোকপালে সেইটো দেখিও নেদেখা ভাও ধৰিব ৰাইট গতিকে লোকপালজনে যাতে অট'নমিটো কম্প্ৰমাইজ নহয় ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব পাৰে তাৰ কাৰণে চিলেকশ্যন কমিটিটো কি কৰিব লাগিব অপজিশ্যন পাৰ্টিৰ নেতা তাত ভৰাব লাগিব যাতে সেইটো কোনো ধৰণৰ বায়াছ চিলেকশ্যন নহয় মেৰিট বেছ চিলেকশ্যন হয় তেতিয়াহে সেই লোকপাল লোক আয়ুক্তৰ অট'নমিটো বৰ্তি থাকিব চেলেঞ্জেছ উইথ ৰেচপেক্ট টু লোকপাল এণ্ড লোক আয়ুক্তৰ ইনষ্টিটিউশ্যন তো লোকপাল আৰু লোক আয়ুক্তৰ লগত কি প্ৰব্লেম আছে চাওঁ এইটো 2013 চনত কুৱেশ্যনটো সুধিছিলে The Lokpal and Lok Ayukta institutions in India aimed at combating corruption have faced the challenges in implementation and effectiveness since their establishment. Some of the key issues include तो किसुमान है challenges আছে চাওঁ কি Selection process The Lokpal and Lok Ayukta Act 2013 faced
delays due to the absence of a leader of opposition in the 16 Lok Sabha. এতিয়া কৈছোঁ 2014 চনৰ পৰা আৰম্ভ কৰি 2024 লোকসভাত লিডাৰ অফ অপজিশ্যন নাছিলে, অপজিশ্যন পাৰ্টিয়ে নাছিলে, কাৰণ কোনো এটা বাকী পাৰ্টিয়ে কি কৈছিলে 10% টোটেল চিটৰ 10% পাবলৈ সক্ষম হোৱা নাছিলে, পুৰা বিজেপিয়ে মনোপলি চলি আছিলে, ৰাইট। এতিয়া যিহেতু লিডাৰ অফ অপজিশ্যন নাই, গতিকে চিলেকশ্যন কমিটিৰ লিডাৰ অফ অপজিশ্যন আছে, সি নাথাকিলে এতিয়া কি কয় লোকপাল আৰু লোক আয়ুক্তক কেনেকৈ এপইণ্টমেণ্ট দিব, সেইকাৰণে তেওঁলোকৰ লোকপাল আৰু লোক আয়ুক্ত এপইণ্টমেণ্ট দিয়াত ডিলে হোৱা দেখিবলৈ পোৱা গৈছে। Despite the Supreme Court clarification, the unclear selection process hindered appointment. তো চিলেকশ্যন কমিটিত যিকেইটা মানুহ লাগে সেইকেইটা প্ৰথমতে গোটাব লাগিব, সিহঁতে চিলেক্ট কৰিব আৰু তাক কি কৰিব প্ৰেচিডেণ্টে লোকপাল হিচাপে বা লোক আয়ুক্ত হিচাপে ৰিক্ৰুটমেণ্ট দিব, এপইণ্টমেণ্ট দিব। কিন্তু যদি সেই চিলেকশ্যন কমিটিৰ মানুহকেইটাই নাই, তেনেহ'লে কেনেকৈ লোকপাল এপইণ্টমেণ্ট দিব। 2015 Parliamentary Committee recommended allowing the leader of the largest opposition party to replace the leader of opposition in the selection panel. এতিয়া যেনিবা আমাৰ লিডাৰ অফ অপজিশ্যন আছে, ৰাহুল গান্ধী আছে, গতিকে চিলেকশ্যন কমিটিত ৰাহুল গান্ধীও থাকে, ৰাহুল গান্ধীৰ লগত মিলি পেলাই অজয় খান বুলি কাৰক লোকপাল হিচাপে এপইণ্টমেণ্ট দিয়া হৈছে। State level implementation. Many states have not yet amended the Lok Ayukta Act to align with the provision of the 2013 Act. তো 2013 যিখন লোক আয়ুক্ত বা লোকপাল এখন আহিছিলে সেইখন চেণ্ট্ৰেল লেভেলত আহিছিলে, তাৰ আগতেও কিছুমান ষ্টেটৰ কিন্তু অলৰেডি লোক আয়ুক্ত এখন আছিলে, গতিকে সেই কিন্তু ষ্টেটবোৰে কি কৈছে 2013 চনৰ যিখন এক্ট আহিলে তাৰ প্ৰভিজনবোৰৰ লগত লগাই পেলাই এমেণ্ডমেণ্ট অনা নাই। তো ষ্টেট লেভেলত সেইখন বৰ এটা ইমপ্লিমেণ্ট হোৱা দেখিবলৈ পোৱা যায়। তো চেণ্ট্ৰেল লেভেলত লোকপাল তেওঁলোকে এপইণ্টমেণ্ট দি দিছে, কিন্তু ষ্টেট লেভেলত লোক আয়ুক্ত তেওঁলোকে এপইণ্টমেণ্ট দিয়া নাই। 9 states and UTs including Assam, Bihar, Uttar Pradesh have failed to make the necessary amendments. Only a few states have appointed both judicial and non-judicial members to the Lok Ayukta. তো ষ্টেট লেভেলত যিটো লোক আয়ুক্ত থাকে তাৰ কিন্তু অসম, বিহাৰ, উত্তৰ প্ৰদেশ এইবিলাকে নেচেচাৰী এমেণ্ডমেণ্ট কৰিবলৈ ব্যৰ্থ হৈছে। সেইটো য'ত মেম্বাৰটোত এজন চেয়াৰপাৰ্চনৰ লগত 8জন মেম্বাৰ থাকে, 8জনৰ ভিতৰত 4জন জুডিচিয়েল মেম্বাৰ থাকিব, ঠিক আছে, আৰু বাকী 4জন নন জুডিচিয়েল মেম্বাৰ থাকিব, সেইটো কিন্তু এইকেইখন ষ্টেটত হোৱা নাই, ঠিক আছে। তো চিধা ক'বলৈ গ'লে এইখন ষ্টেটে 2013 চনৰ যিখন এক্ট আহিলে লোকপালৰ লোক আয়ুক্ত এক্ট সেইখন ইমপ্লিমেণ্ট কৰাত ব্যৰ্থ হৈছে। Structural entrenchment. Corruption is embedded in political, bureaucratic and societal system. Example, Lokpal can recommend action but cannot address root causes like poor governance and lack of transparency. এটা লোকপালে তোমাৰ ৰেকমেণ্ডহে কৰিব যে এইটো কৰিব লাগে। এতিয়া গ্ৰাছৰুট লেভেলত কেনেকুৱা ধৰণৰ কৰাপশ্যন চলি আছে সেইটো যদি হোষ্টেল ব্ল'ৰ মানুহবিলাকে নজনায় তেওঁ কেনেকৈ গম পাব। আদাৰ শ্বৰ্টকামিং, এননমাছ কমপ্লেইনছ নট এলাউড, এইটো এটা প্ৰব্লেম। যোনে কমপ্লেইন কৰে তাৰ আইডেণ্টিটিটো ৰিভিল কৰিবই লাগিব। তো এননমাছ কমপ্লেইন মানুহে এতিয়া ভয়তে আইডেণ্টিটি ৰিভিল কৰিব নিবিচাৰে, এননমাছ কমপ্লেইন কৰিব বিচাৰে, কিন্তু সেইটো এলাউৱেই নাই। The prohibition on anonymous complaints discourages potential whistleblowers. Time constraint. The 7-year limitation period for filing complaint is seen as inadequate in many cases. তো কিছুমান কেছত মানে কৰাপশ্যনটো আজিৰ পৰা 10-15 বছৰ আগতে হৈ গৈছে, ৰাইট। আৰু সেইবোৰত তোমাৰ ছাপ'জ এভিডেঞ্চো আছে, কিন্তু সেইটো তুমি লোকপাল এখনৰ আণ্ডাৰত এপ্লাই কৰিব নোৱাৰা বা কমপ্লেইন কৰিব নোৱাৰা। তো 10-15 বছৰ আগতেই কৰাপশ্যন হৈ গৈছে, তোমাৰ তাত বৰ্তমান এভিডেঞ্চো গোটালা, কিন্তু সেইটো তুমি লোকপাল এখনৰ আণ্ডাৰত কমপ্লেইন কৰিব নোৱাৰা, কাৰণ তাত যিটো লিমিটেশ্যন দিছে টাইম পিৰিয়ড অনলি 7 year দিছে। তো 7 বছৰ আগলৈকে যিখিনি কৰাপশ্যন কেছ হৈছে সেই বিষয়ে তুমি কি কৰিব পাৰিবা, তাত কমপ্লেইন কৰিব পাৰিবা। পানিছমেণ্ট ফৰ দ্য ফল্ছ কমপ্লেইণ্ট, কোনোবাই যে ফল্ছ কমপ্লেইন কৰিছে তেনে খুব হাৰ্ছ পানিছমেণ্ট দিছে, এয়া আমি পাইছিলোঁৱেই। হোষ্টেল ব্ল'ৱাৰ এখনত পাইছিলোঁ 1 লাখ টকালৈকে 3 বছৰলৈকে জেল আৰু 50,000 টকালৈকে ফাইন ভৰিব লাগিব, তেনেকুৱা ধৰণৰ। গতিকে ফল্ছ কমপ্লেইন দিলে ইমান হাৰ্ছ পানিছমেণ্ট। ৰিয়েক্টিভ এপ্ৰ'চ, কোনোবাই সেইকাৰণে কি হ'ল এভিডেঞ্চ যদি গোটাব পৰা নাই সি কমপ্লেইণ্টে নকৰে, এভিডেঞ্চৰ অভাৱত যদি ফল্ছ কমপ্লেইন বুলি কৈ দিয়ে ওলটাকৈ সি পেনাল্টি ভৰিব লাগিব। ৰিয়েক্টিভ এপ্ৰ'চ, লোকপাল এড্ৰেছেছ কৰাপশ্যন পষ্ট ফেক্টো নট দ্য ছিষ্টেমেটিক ইছ্যুজ এনেবলিং ইট। তো লোকপালে কি কৈছে, যদি ক'ৰবাত কৰাপশ্যন হৈছে তেতিয়াহে সেইটো মানে কৰাপশ্যনটো হৈ যোৱাৰ পিছতহে সেইটো এড্ৰেছ কৰে, আগতীয়াকৈ ছিষ্টেমটো চেঞ্জ নকৰে, এনেকুৱা এটা ছিষ্টেম নবনায় যিটো কৰাপশ্যন একেবাৰে নহয়।
সেইটো মানে পানিছমেণ্ট দিয়া নিচিনা প্ৰথমে কৰাপশ্যনটো কৰিলে তাৰপিছতে সেইটো কি কৰিব তাৰ ওপৰত পানিছমেণ্ট দিব মানে কৰাপশ্যনটো হ'বলৈ দি আছে কিন্তু ছিষ্টেমটো আমাৰ এনেকুৱা বনাব লাগিব য'ত কৰাপশ্যনৰ সুবিধাই নাথাকে গতিকে এইটো প্ৰ'এক্টিভ নহয় পেলাই ৰিয়েক্টিভ এপ্ৰ'চে হৈছে ৰিয়েকশ্যন দিছে কৰাপশ্যন হৈছে সেইকাৰণে সি হেৰি কৰিছে একশ্যন লৈছে কিন্তু আমি ৰিয়েক্টিভ এপ্ৰ'চ নলৈ প্ৰ'এক্টিভ এপ্ৰ'চ ল'ব লাগিব ফৰ ইনষ্টেন্স ইট কেন পানিছ অফেণ্ডাৰ্ছ বাট নট ৰিফৰ্ম অপাক ডিচিশ্যন মেকিং প্ৰচেছ ল' চিভিক এংগেজমেণ্ট মানুহৰ পাৰ্টিচিপেশ্যনে নাই মানুহে গমেই নাপায় লোকপাল এক এখনো আছে ঠিক আছে কৰাপশ্যনৰ এগেইনষ্টত যে লোকপাল এক এখন খালি ভিজিলেঞ্চ কমিশ্যনটো জানে আৰু CM ভিজিলেঞ্চ টিম গৈ মানুহক ধৰি থাকে সেইটোৰ বিষয়ে অকণমান অৱগত কিন্তু বাকী এইবিলাক এক্টৰ কথা হোষ্টেল ব্লোৱাৰ এক্ট লোকপাল এক্ট এইবোৰৰ কথা গমেই নাপায় লোকপাল এলোন কেন নট বিল্ড চিভিক ৰেছপঞ্চিবিলিটি lack of transparency the process for handling complaint against the prime minister is non transparent তো প্ৰাইম মিনিষ্টাৰ এগেইনষ্টত যদি কিবা কৰাপশ্যনৰ কমপ্লেইন আহিছে সেইটো কেনেকৈ হেণ্ডেল কৰিব সেইটো কোনো বৰ এটা ট্ৰেন্সপাৰেণ্টভাৱে লিখি থকা নাই সেইবোৰ বৰ এটা এক্সপ্লিচিটলি মেনশ্যন কৰা নাই কি প্ৰচিডিউৰ ফ'ল' কৰিব বৰ এটা মেনশ্যন নাই তো সিহঁতে নিজৰ ফাংচনটোৰ কথা গমেই নাপায় কেনেকুৱা ধৰণৰ ফাংচন ল'ব লাগিব কেনেকুৱা ধৰণৰ প্ৰচিডিউৰ ফ'ল' কৰিব লাগিব তো তেনেকুৱা ধৰণৰ গেপবোৰ নাইকিয়া কৰিব লাগিব and the Lokpal cannot initiate investigation independently তো লোকপালবিলাকেও এতিয়া ইনভেষ্টিগেশ্যনটো ইনিচিয়েট কৰিবৰ কাৰণে বাকীবোৰ মেম্বাৰৰ মানে ছাপৰ্ট লাগিব ইণ্ডিপেণ্ডেণ্টলি ইনভেষ্টিগেশ্যন ইনিচিয়েট কৰিব নোৱাৰে তো সিহঁতৰ অট'নমিটো কি কৈছে কণ্ট্ৰল কৰি পেলাই থৈ দিছে এতিয়া লোকপাল আৰু লোক আয়ুক্ত বহুত ভালকৈ কাম কৰিব হ'লে কি আমি ইয়াত মেজাৰ্ছ ল'ব লাগিব Strengthening functional autonomy. The institutions need more independence to effectively combat corruption. আৰু অট'নমি দিব লাগিব ইণ্ডিপেণ্ডেঞ্চ দিব লাগিব ভালকৈ প্ৰচিডিউৰবোৰ লিখি দিব লাগিব কেনেকুৱা ধৰণৰ ৰুল ৰেগুলেশ্যন ফ'ল' কৰিব লাগিব কেনেকুৱা ধৰণৰ প্ৰচিডিউৰ ল'ব লাগিব ঠিক আছে ইণ্ডিপেণ্ডেণ্টলি ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে তেওঁলোকক পাৱাৰফুল কৰিব লাগিব ফাইনেন্সিয়েল এণ্ড এডমিনিষ্ট্ৰেটিভ ইণ্ডিপেণ্ডেঞ্চ both লোকপাল এণ্ড লোক আয়ুক্ত must operate independently from government entities they are tasked to investigate তো লোকপাল আৰু লোক আয়ুক্তই ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব লাগিব ট্ৰেন্সপাৰেঞ্চি এণ্ড লিডাৰশ্বিপ গ্ৰেটাৰ ট্ৰেন্সপাৰেঞ্চি ইন অপাৰেশ্যনছ এম্পাৱাৰমেণ্ট অফ চিটিজেন এণ্ড ষ্ট্ৰং লিডাৰশ্বিপ উইলিং টু বি হেল্ড একাউণ্টেবল আৰ ভাইটেল ফৰ দ্য ছাকচেছ অফ দিছ ইনষ্টিটিউশ্যন ঠিক আছে তো ষ্ট্ৰং লিডাৰশ্বিপ লাগিব চিটিজেনৰ এম্পাৱাৰমেণ্ট কৰিব লাগিব তেওঁলোকৰ সহায়ো লাগিব চিটিজেনবিলাকে ওলাই আহিব লাগিব তেওঁলোকে যদি গম পাইছে ক'ৰবাত কৰাপশ্যন হৈ আছে তেওঁলোকক জনাব লাগিব তেতিয়াহে গম পাব হুইচেল ব্লোৱাৰবিলাকক আৰু এনকাৰেজ কৰিব লাগিব ৰিৱাৰ্ড দিব লাগিব ইনচেণ্টিভ দিব লাগিব টাইমলি ডিছপ'জেল অফ কেছেছ এড্ৰেছিং দ্য বেকলগ অফ পেণ্ডিং কেছেছ এণ্ড এক্সপেডিটিং দ্য ৰিজলিউশ্যন প্ৰচেছ আৰু কোনোবাই যি কমপ্লেইন কৰিছে ফটাফট ইনভেষ্টিগেশ্যন কৰিব লাগিব আৰু সেই কেছটো ৰিজল্ভ কৰিব লাগিব যদি বেকলগ কৰি থাকে পেণ্ডিং কেছেছ কৰি থাকে তেন্তে মানুহৰ বিশ্বাসে আঁতৰি যাব কমপ্লেইন কৰি কি লাভ যদি সেই কমপ্লেইনটো তেওঁলোকে কোনো পাত্তাই নিদিয়ে গতিকে ফটাফট কমপ্লেইন পোৱাৰ লগে লগে ইনভেষ্টিগেশ্যন কৰি ৰিজল্ভ কৰিব লাগিব টাইমলি ডিছপ'জ কৰিব লাগিব কেছবোৰ এক্টিভ পাৰ্টিচিপেশ্যন অফ অপজিশ্যন এনচিয়ৰিং এক্টিভ ইনভলভমেণ্ট অফ অপজিশ্যন পাৰ্টিজ ইন দ্য এপইণ্টমেণ্ট প্ৰচেছ ফৰ ইম্পাৰ্চিয়েলিটি এণ্ড একাউণ্টেবিলিটি তো ইম্পাৰ্চিয়েল হ'ব লাগিব একাউণ্টেবল হ'ব লাগিব তাৰ কাৰণে অপজিশ্যন পাৰ্টিয়ে কি হ'ব লাগিব সদনত খুব এক্টিভ হ'ব লাগিব চিলেকশ্যন কমিটিত যে লিডাৰ অফ অপজিশ্যন আছে তেখেত অকণ ভকেল হ'ব লাগিব ঠিক আছে গভৰ্ণমেণ্টৰ মন'পলি হ'বলৈ দিব নোৱাৰিব সেইবোৰ ওপৰত কি হ'ব কোনোবা যিনি পাব্লিক অফিচিয়েল বা মিনিষ্টাৰ কৰাপশ্যনৰ কেছত ফচিছে গভৰ্ণমেণ্টৰ মনত ফচিছে তাক লৈ পেলাই ডিবেট ডিছকাশ্যন চলিব লাগে সদনত ঠিক আছে তেতিয়া বাকীবোৰ মানুহেও গম পাব ছেকেণ্ড ARC কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে সেইখিনি কি হ'ল পুতুকৈ এবাৰ চাই দিওঁ PM should be kept out of the purview of Lokpal আৰে ইয়াতো কৈ দিলে লোকপালৰ পৰা PMক আঁতৰাই ৰাখিব লাগে any inquiry into a prime minister official conduct by any authority other than the parliament would severely undermine the prime minister capacity to lead the government আচ্ছা ইয়াত প্ৰাইম মিনিষ্টাৰ মানে তেওঁলোকৰ যিটো মানে ইমেজ আছে বা তেওঁ যিটো এটা কনষ্টিটিউশ্যনেল পোষ্ট হয় প্ৰাইম মিনিষ্টাৰ ৰাইট গতিকে এখন এটা গভৰ্ণমেণ্ট লিড কৰে গতিকে প্ৰাইম মিনিষ্টাৰ ৰেপুটেশ্যনৰ কথা ভাবি পেলাই ইয়াত কি কৈছে লোকপালৰ বিলখনৰ পৰা আঁতৰাই ৰাখিছে তো প্ৰাইম মিনিষ্টাৰ এগেইনষ্টত যদি কৰাপশ্যনৰ কেছ উঠে লোকপালে সেইটো চাব নোৱাৰিব বুলি কৈছে সেইটো আমাৰ ছেকেণ্ড ARC ৰেকমেণ্ডেশ্যন কৰিছে
তো প্ৰাইম মিনিষ্টাৰ যদি কিবা কণ্ডাক্টত কৰাপশ্যন হয় বা কিবা হয় তেন্তে বাকী বেলেগ কিবা অথৰিটি থাকিব যিয়ে মানে কি কৰিব এইটো ইনকুৱাৰী কৰিব ঠিক আছে কিন্তু লোকপালে নোৱাৰে বুলি কৈছে কাৰণ প্ৰভাইডিং কনষ্টিটিউশ্যনেল বেকিং টু দ্য অফিচ এলং উইথ দ্য ফাইনেন্সিয়েল অটনমি কুড ইনহেন্স ইজ ফাংচনিং তো লোকপালবিলাকৰ কনষ্টিটিউশ্যনেল বেকিং দিব লাগিব জাষ্ট তেওঁলোক ষ্টেটুটৰী বডি হয় ৰাইট লোকপালখন এখন বিল এখন আইন এখন আনি পেলাই সেই লোকপাল লোক আয়ুক্তৰ জন্ম দিছে গতিকে সেইবোৰ ষ্টেটুটৰী বডি বিল এখন পাছ কৰিছে কিন্তু কনষ্টিটিউশ্যনেল বডি নহয় কনষ্টিটিউশ্যনেল ষ্টেটাছ দিয়া নাই তো কনষ্টিটিউশ্যনেল বেকিং দিব লাগিব কনষ্টিটিউশ্যনেল ষ্টেটাছ দিব লাগিব ফাইনেন্সিয়েল অটনমি দিব লাগিব তেতিয়া এটা ফাংচনিংটো ভাল হ'ব 11th All India Lokayukta Conference 2012 suggested following reforms for enhancing effectiveness of Lokayukta. তো Lokayukta effectiveness to বঢ়াবৰ কাৰণে 2012 চনত অল ইণ্ডিয়া লোকায়ুক্ত কনফাৰেন্সত কিছুমান সাজেশ্যন দিছিলে কিনো আছে চাওঁ মেক লোকায়ুক্ত দ্য নোডেল এজেঞ্চি ফৰ ৰিচিভিং অল কৰাপশ্যন কমপ্লেইন তো যিবোৰ কৰাপশ্যন কমপ্লেইন আছে সেইবোৰ ৰিচিভ কৰিবৰ কাৰণে লোকায়ুক্তক নোডেল এজেঞ্চি বনাবৰ কাৰণে দিছে যদি কৰাপশ্যনটো কাৰ্ভ কৰিব আছে ষ্টেট লেভেলৰ কাৰ্ভ কৰিব আছে তেতিয়া এনি কৰাপশ্যনৰ কমপ্লেইন ডাইৰেক্ট লোকায়ুক্তক দিব লাগে একত লোকায়ুক্তৰ জুৰিডিকশ্যন অভাৰ ষ্টেট লেভেল প্ৰব এজেঞ্চিজ ষ্টেট লেভেলত যিখিনি ইনভেষ্টিগেশ্যন কৰিব কৰাপশ্যনৰ এগেইনষ্টত সেই এজেঞ্চিবোৰ লোকায়ুক্তৰ জুৰিডিকশ্যনলৈ আনিব লাগে বুলি কৈছে মানে ষ্টেট লেভেলত এনি কৰাপশ্যন হৈ থাকক সেইবোৰ কোনে চম্ভালিব লোকায়ুক্ত চম্ভালিব বাকীবোৰ যিবোৰ ষ্টেট লেভেলৰ ইনভেষ্টিগেশ্যন কৰা এজেঞ্চি আছে সেইবোৰ লোকায়ুক্তৰ জুৰিডিকশ্যনত আহিব লাগে সেইটো অকণমান চেণ্ট্ৰেলে মানে হেৰি কৰি দিছে ইউনিফৰ্ম কৰি দিছে মানে ষ্ট্ৰাকচাৰটো কমপ্লেইন এনি কমপ্লেইন হওক বিভিন্ন ইনভেষ্টিগেশ্যন বডি আছে সেইবিলাকে কাৰ লগত কোঅৰ্ডিনেট কৰিব লোকায়ুক্তৰ লগত কৰিব অকণমান ইউনিফৰ্ম কৰিবলৈ চেষ্টা কৰিছে ব্ৰিং বিউৰ'ক্ৰেটছ আণ্ডাৰ দ্য এম্বিট অফ লোকায়ুক্ত তো বিউৰ'ক্ৰেটবিলাকো লোকায়ুক্তৰ আণ্ডাৰত আনিব লাগিব ACS APS বিলাকো নিজৰ কৰাপশ্যনবোৰৰ কাৰণে তেওঁলোকক ইনভেষ্টিগেশ্যন কৰা হ'ব লোকায়ুক্তৰ আণ্ডাৰত একৰ্ড পাৱাৰ্ছ অফ চাৰ্জ এণ্ড চিজাৰ এণ্ড পাৱাৰ্ছ টু ইনিচিয়েট কণ্টেম্প প্ৰচিডিং তো কোনোবা যেন কৰাপশ্যনৰ কেছত গৈছে এতিয়া ভিজিলেন্সে যাব গৈ পেলাই যদি পইচা লৈছে হাতে দুটা ধৰা পৰিছে তেন্তে কি কৰিব সেই পইচাটো চিজ কৰিব ৰাইট লাখে লাখে টকা যেতিয়া ঘৰত ধৰা পৰিগৈ সেইবোৰ চিজ কৰি পেলাই থৈ দিয়ে মুভেবল প্ৰপাৰ্টি ইমুভেবল প্ৰপাৰ্টি সেইবোৰ চিজ কৰি পেলাই থৈ দিয়ে আৰু তেওঁলোকে যেতিয়া চাৰ্জ ৱাৰেণ্টটো পাব লাগিব এতিয়া গৈ গম পাইছে যে আমুকৰ ঘৰত ইমানখিনি ব্লেক মানি আছে তেওঁলোকে গৈ চাৰ্জ কৰিব লাগিব ইনভেষ্টিগেশ্যন কৰিব লাগিব গৈ পেলাই চাৰ্জ কৰিব তাত গৈ পেলাই তাত কি কৰিব তাৰপিছত সেইখিনি পালে চিজ কৰিব লাগিব এনেকুৱা ধৰণৰ পাৱাৰবোৰ কিন্তু লোকায়ুক্তক দিব লাগিব প্ৰভাইড এডমিনিষ্ট্ৰেটিভ এণ্ড ফাইনেন্সিয়েল অটনমি টু দ্য লোকায়ুক্ত ফৰ বেটাৰ ফাংচনিং তো লোকায়ুক্তবিলাকে যাতে ভালকৈ ফাংচন কৰিব পাৰে তাৰ বাবে তেওঁলোকক এডমিনিষ্ট্ৰেটিভ আৰু ফাইনেন্সিয়েল অটনমি দিব লাগিব পইচা পাতি দিব লাগিব ভালকৈ তেওঁলোকৰ চেলেৰিটো এতিয়া কোনে চৰকাৰে দিব গতিকে চেলেৰিটো অকণ বঢ়াব লাগিব কমকৈ চেলেৰি দিওঁ বুলি ক'লে সিহঁতে কামেই নকৰিব তাৰ উপৰি এনেকৈ ক'ৰবাত যদি অপাৰেশ্যন কৰিবলগীয়া হয় ঠিক আছে ৰেড কৰিবলগীয়া হয় ক'ৰবাত চাৰ্জ অপাৰেশ্যন কৰিবলগীয়া হয় তাতো পইচা লাগিব গতিকে ফাইনেন্সিয়েল অটনমি দিব লাগিব ইমানখিনি ফাণ্ড থাকিব লাগিব ব্ৰিং নন গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যন NGOs ফাণ্ডেড বাই দি গভৰ্ণমেণ্ট আণ্ডাৰ দ্য লোকায়ুক্তৰ জুৰিডিকশ্যন তো সেইটোতো কৰিব লাগিব এতিয়া যে গভৰ্ণমেণ্টে ফাণ্ড কৰা যিবোৰ NGO আছে এতিয়া গভৰ্ণমেণ্টেও কি কৰিব পাৰে গভৰ্ণমেণ্টৰ যিবোৰ মিনিষ্টাৰ আছে গভৰ্ণমেণ্টৰ অফিচিয়েল আছে তেওঁলোকে নিজৰ ব্লেক মানিবোৰ হোৱাইট কৰিবৰ কাৰণে NGOবোৰ ইউজ কৰিব পাৰে তেওঁলোকে দেখাব যে তেওঁলোকে NGOত ইমানখিনি পইচা ডনেট কৰিছে কিন্তু একচুৱেলি সেইটো ডনেট কৰা নাই নিজৰ ব্লেক মানিটো হোৱাইট কৰিছে গতিকে গভৰ্ণমেণ্টৰ ফাণ্ডেড যিবোৰ NGO আছে সেইবিলাকো লোকায়ুক্তৰ জুৰিডিকশ্যন আণ্ডাৰত আনিব লাগিব তো এইবোৰ ছাজেশ্যন দিছিলে 2012 চনৰ যিটো 11th অল ইণ্ডিয়া লোকায়ুক্ত কনফাৰেন্স হৈছিলে তাত কিছুমান ছাজেশ্যন দিছিলে বহুত ভাল ভাল ছাজেশ্যন দিছে এইকেইটা নেক্সট টপিকটো হৈছে চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন যিটোক আমাৰ সুপ্ৰিম কোৰ্টে কি বুলি কৈছিলে কেজ পেৰট ভাটৌ বুলি কৈছিলে চৰকাৰৰ ভাটৌ চৰকাৰে যি কয় সি তাকে মাতে তো এতিয়া টপিকটো হৈছে চেণ্ট্ৰেল ব্যুৰ' অফ ইনভেষ্টিগেশ্যন CBI The Central Bureau of Investigation is India's premier investigative agency primarily responsible for investigating high-profile corruption cases, economic offences and other serious crimes. The legal authority of CBI, তো CBI কোনো ধৰণৰ ষ্টেটুটৰী বডি নহয় কিন্তু তাৰ যিটো অথৰিটি আছে সি ক'ৰবাত
গ্ৰ' কৰে জানানে সেইখন হ'ল দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946 তো CBI এক্ট বুলি কোনো ধৰণৰ এক্ট নাই যেনেকৈ লোকআয়ুক্ত এক্ট 2013 আছে CBI বুলি কোনো এক্ট নাই সেইটো কোনো ষ্টেটুটৰী বডি নহয় কিন্তু সি তাৰ পাৱাৰ অথৰিটি ক'ৰপৰা ডেৰাইভ কৰে দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946 ঠিক আছে সেইটো এটা লিগেল অথৰিটি It serves as a primary investigating agency of the central government and plays a crucial role in preventing corruption and ensuring administrative integrity. ঠিক আছে তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কি এটা কি হয় প্ৰাইমেৰী ইনভেষ্টিগেটিং এজেঞ্চি হয় আৰু সি কি কৰিব এডমিনিষ্ট্ৰেটিভ ইণ্টিগ্ৰিটিটো এনচিঅ'ৰ কৰিব বাই প্ৰিভেণ্টিং কৰাপশ্যন দ্য CBI also provide assistance to the Central Vigilance Commission and Lokpal তো CBI CVC চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন লোকপাল তিনিটাই কি কৰিব এইটো সেইটো সহায় কৰিব যাতে ইণ্ডিয়াত কৰাপশ্যনবোৰ কমি যায় এতিয়া CBI এডমিনিষ্ট্ৰেশ্যন তাৰ এটা চিলেকশ্যন কমিটি চাব লাগিব ঠিক আছে দ্য এপইণ্টমেণ্ট অফ দি CBI ডাইৰেক্টৰ ইজ মেড বাই চিলেকশ্যন কমিটি কনচিষ্টিং অফ দি ফ্ল'য়িং মেম্বাৰ তো CBI ডাইৰেক্টৰটো যে চিলেকশ্যন কৰে সেই চিলেকশ্যন কমিটিত কোন কোন আছে তাৰ চেয়াৰপাৰ্চন হৈছে প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া চিলেকশ্যন কমিটিৰ মেম্বাৰবিলাক হৈছে লিডাৰ অফ অপজিশ্যন ঠিক আছে আৰু এটা মেম্বাৰ হৈছে চিফ জাষ্টিছ অফ ইণ্ডিয়া বা চিফ জাষ্টিছে নমিনেট কৰা সুপ্ৰিম কোৰ্টৰ জাজ এজন তো তিনিটা মেম্বাৰৰ চিলেকশ্যন কমিটি আছে PM থাকিব লোকসভাৰ অপজিশ্যন লিডাৰ থাকিব চিফ জাষ্টিছ অফ ইণ্ডিয়া CGI থাকিব নহ'লে চিফ জাষ্টিছে নমিনেট কৰা এজন সুপ্ৰিম কোৰ্টৰ জাজ থাকিব সিহঁতে মিলি পেলাই যাক চিলেকশ্যন কৰিব তাকে কি কৰা হ'ব CBI ডাইৰেক্টৰ হিচাপে এপইণ্টমেণ্ট কৰা হ'ব ৰিমুভেল কেনেকৈ কৰিব এপইণ্টমেণ্টটো প্ৰেচিডেণ্টে কৰিব আৰু ৰিমুভেল কেনেকৈ কৰিব দ্য ৰিমুভেল অফ দি CBI ডাইৰেক্টৰ ইজ ছাবজেক্ট টু চাৰ্টেইন কণ্ডিশ্যনছ এণ্ড ইন আউটলাইন ইন দ্য CBI স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946 তো তাৰ যিখন য'ৰ পৰা সি লিগেল অথৰিটি পায় সেই এখনতে তাত লিখা আছে কেনেকৈ CBI ডাইৰেক্টৰটো ৰিমুভেল কৰিব পাৰি ইয়াৰ খালি মেনশ্যন নাই ইমানখিনি ডিটেইলছত নালাগে জাষ্ট আমাৰ তাৰ এডমিনিষ্ট্ৰেটিভ যিখিনি ফাংচন আছে ঠিক আছে চেলেঞ্জেছ আছে সেইখিনি ইম্পৰ্টেণ্ট হয় টাৰ্ম এণ্ড ছাৰ্ভিচেছ দ্য ডাইৰেক্টৰ অফ দি CBI হোল অফিচ ফৰ এ ফিক্সড টাৰ্ম নট এক্সিডিং 2 years তো 2 বছৰতকৈ বেছি CBI ডাইৰেক্টৰজন টেনিয়ৰটো বেছি নহয় কিন্তু মাত্ৰ 2 বছৰ কাৰণ বেছি সময়ত তাত যদি সি CBI ডাইৰেক্টৰ হৈ থাকে তাত এটা পলিটিকেল কানেকশ্যন হৈ যাব ঠিক আছে তো তাত কি হ'ব তাৰ ইণ্ডিপেণ্ডেঞ্চটো অট'নমিটো কম্প্ৰমাইজ হোৱাৰ চান্স থাকে সেইকাৰণে মাত্ৰ 2 বছৰৰ কাৰণে CBI ডাইৰেক্টৰ পাতিব তাৰপিছত আকৌ বেলেগজন আহিব বাট দিছ টাৰ্ম কেন বি এক্সটেণ্ডেড ইন এক্সেপশ্যনেল কেছেছ ৰেজিগনেশ্যন দ্য ডাইৰেক্টৰ কেন ৰিজাইন ফ্ৰম দ্য পোষ্ট বাই ছাবমিটিং এ ৰেজিগনেশ্যন লেটাৰ টু দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া তো এপইণ্টমেণ্ট যদি প্ৰেচিডেণ্টে দিছে তাৰ ৰেজিগনেশ্যনো প্ৰেচিডেণ্টে দিব তাৰ ৰেজিগনেশ্যন লেটাৰখন প্ৰেচিডেণ্টক দি দিয়া হ'ল এতিয়া CBI কি চেলেঞ্জেছ ফেচ কৰি আছে এইখিনি চাওঁ পলিটিকেল ইণ্টাৰফাৰেঞ্চ বাৰে বাৰে আহে তো পলিটিকেল ইণ্টাৰফাৰেঞ্চ গভৰ্ণমেণ্টৰ কেছ পেৰড বুলি কৈছে dubbed a case parrot by the Supreme Court due to excessive political interference, often used by administrator to suppress misdeeds and control opposition. তো অপজিশ্যনৰ যিবোৰ নেতা আছে সিহঁতৰ ওপৰতে কৰাপশ্যনৰ কেছবোৰ দি পেলাই কি কৰে সিহঁতৰ হাৰাশাস্তি দিয়ে তো পলিটিকেল ইণ্টাৰফাৰেঞ্চ বেছি হোৱাৰ কাৰণে সুপ্ৰিম কোৰ্টে কি বুলি কৈছে কেছ পেৰট সজাত আবদ্ধ হৈ থকা ভাটৌ চৰাই বুলি কৈছে গভৰ্ণমেণ্টে যি কয় CBI সেইটোৱে ভাটৌৰ নিচিনাকৈ কৈ থাকে Operational challenges, delayed investigation, exemplified by prolonged inquiries, such as the joint Hawala diaries case. তো ইনভেষ্টিগেশ্যনত দেৰি হৈ যায় কেতিয়াবা ঠিক আছে এইবোৰ অপাৰেশ্যনেল চেলেঞ্জেছ লছ অফ ক্ৰেডিবিলিটি ডিউ টু মিছহেণ্ডলিং অফ হাই প্ৰফাইল কেছেছ লাইক বফৰ্ছ এণ্ড হাৱালা স্কেণ্ডেল তেনেকুৱা হাই প্ৰফাইল কেছবিলাক সিহঁতে ভালকৈ ইনভেষ্টিগেশ্যন কৰিব নোৱাৰে মিছহেণ্ডলিং কৰে ঠিক আছে দোষীয়ে শাস্তি নাপায় গতিকে এনেকুৱা ধৰণৰ চেলেঞ্জেছবোৰ অহাৰ কাৰণে ফ্লপ শ্ব' দিয়াৰ কাৰণে সিহঁতৰ ওপৰত কি হৈছে মানুহৰ বিশ্বাসটো কমি গৈছে আজিকালিতো CBI এটা গভৰ্ণমেণ্টৰ অৰ্গেনাইজেশ্যন বুলি কয় সি এটা অট'নমি হেৰুৱাই দিলে আৰু একাউণ্টেবিলিটি এণ্ড ৰিচ'ৰ্চেছ এক্সেম্পটেড ফ্ৰম ৰাইট টু ইনফৰ্মেশ্যন এক্ট বঢ়িয়া CBI যিবোৰ ইনভেষ্টিগেশ্যন কৰিব যিবোৰ ডাটা পাব যিবোৰ ইনফৰ্মেশ্যন পাব সেইবোৰ তুমি ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ আণ্ডাৰত RTI এক্টৰ আণ্ডাৰত তুমি হেৰি কৰিব নোৱাৰা এইবোৰ জানিব নোৱাৰা
ঠিক আছে তো CBI মানুহবিলাকে যিখিনি ইনভেষ্টিগেশ্যন কৰিব চাৰ্জ কৰিব যিখিনি ডাটা পালে ইনফৰমেশ্যন পালে সেইখিনি কিন্তু কি হয় কমন পিপলে তাৰ এক্সেছটো নাপায় চ' ইট লেক্স পাব্লিক একাউণ্টেবিলিটি তো মানুহে যদি গমেই নাপায় সিহঁতে কি ইনভেষ্টিগেশ্যন কৰি আছে কি কথা তো একাউণ্টেবিলিটি ক'ত থাকিব acute shortage of personnel and limited financial resources hamper effectiveness তো CBI ৰেট মাৰিব লাগে তো ৰেট মাৰিবৰ কাৰণে পইচা লাগিব ফাইনেন্স লাগিব ফাণ্ড লাগিব তো সেইটো নাই লিমিটেডত আছে আৰু পাৰ্চনেলৰ বহুত অভাৱ ষ্টাফৰ বহুত কম ৰেট মাৰিবৰ কাৰণে যদি 10টা মানুহ লাগে সিহঁতৰ আছে 2টা মানুহ কি ৰেট মাৰিব কি কৰাপশ্যনৰ কেছ চাব তো ষ্টাফৰ সিহঁতৰ শ্বৰ্টেজ দেখিবলৈ পোৱা যায় সেই 3টা F ফাংচন কি সেইটো ভালকৈ লিখা নাই মেনশ্যন নাই কি প্ৰচিডিউৰ ফ'ল' কৰিব কি ৰেগুলেশ্যন ফ'ল' কৰিব তাৰপিছত তেওঁলোকৰ ফাণ্ডৰ অভাৱ ঠিক আছে ফাংচনেৰী মানে ষ্টাফ পাৰ্চনেলৰ অভাৱ limited powers and access investigative powers subject to state government agreement restricting jurisdiction need prior authorization from the central government to probe officials at high level তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা হায়াৰ অথৰিটিৰ পৰা তেওঁলোকে কি পাৰ্মিশ্যন ল'ব লাগিব তেতিয়াহে তেওঁলোকে কি কৰিব পাৰিব অফিচিয়েলবিলাকৰ গভৰ্ণমেণ্ট অফিচিয়েলবিলাকক প্ৰব কৰিব পাৰিব ইনভেষ্টিগেশ্যন কৰিব পাৰিব তো সিহঁতৰ মানে একো হাতখন বান্ধি পেলাই থৈ দিছে আৰু গভৰ্ণমেণ্টে যেতিয়া ক'ব তেতিয়াহে সিহঁতৰ হাতখন খুলিব আৰু সিহঁতে ইনভেষ্টিগেশ্যন কৰিব তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হাই অথৰিটিৰ পৰা তেওঁলোকে পাৰ্মিশ্যন ল'ব লাগিব আৰু ষ্টেট গভৰ্ণমেণ্টৰ যদি ষ্টেটৰ আণ্ডাৰত যিবোৰ কেছেছ আছে সেইবোৰ যদি তেওঁলোকে ইনভেষ্টিগেশ্যন কৰিব বিচাৰে তেতিয়া ষ্টেট গভৰ্ণমেণ্টৰ পৰা তেওঁলোকে পাৰ্মিশ্যন ল'ব লাগিব তো বা ষ্টেট গভৰ্ণমেণ্টে তেওঁলোকক কি কৰিব লাগিব ইনভাইট কৰিব লাগিব যদি ষ্টেট গভৰ্ণমেণ্টে ইনভাইট কৰে যে এই কেছটো তোমালোকে চোৱা তেতিয়া CBI পাৰিব বা CBI যদি অট'নমাছলি নিজে সেই কেছটো হেণ্ডেল কৰিব বিচাৰে তেতিয়া ষ্টেট গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন লাগিব তো সিহঁতৰ জুৰিডিকশ্যনটো বহুত ৰেষ্ট্ৰিক্টেড লিমিটেড পাৱাৰ এক্সেছো লিমিটেড তো কি মেজাৰ্ছ ল'ব লাগিব এতিয়া সেই বিষয়ে চাওঁ অট'নমি দিব লাগিব অবভিয়াছলি কিমানৰ কেছ পেয়ৰ্ড হৈ থাকিব সজাত আবদ্ধ পাতো চোৱা হৈ থাকিব আৰু গতিকে অট'নমি দিব লাগিব ষ্টেটুটৰী ষ্টেণ্ডিং দিব লাগিব সিহঁতৰ কোনো ষ্টেটুটৰী বডিয়ে নহয় সিহঁতে নিজৰ পাৱাৰটো ক'ৰ পৰা দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট 1946ৰ পৰা ড্ৰ কৰে গতিকে সিহঁতৰ ষ্টেটুটৰী বডি মৰ্যাদা এটলিষ্ট দিব লাগিব ছেপাৰেট CBI ফ্ৰম গভৰ্ণমেণ্ট কণ্ট্ৰল টু এনশ্যোৰ ইণ্ডিপেণ্ডেঞ্চ পলিটিকেল ইণ্টাৰফাৰেঞ্চ নাইকিয়া কৰিব লাগিব provide statutory standing similar to other institutions like Comptroller and Auditor General. Enhance resources and infrastructure. Rate মাৰিবৰ কাৰণে পইচা দে ফাইনেন্সৰ অভাৱ থাকিব নালাগিব ফাণ্ড দিয়ক ভালকৈ আৰু এডমিনিষ্ট্ৰেশ্যনটো ভালকৈ চলিবৰ কাৰণে সিহঁতক হেৰি দিয়ক যিখিনি ষ্টাফৰ প্ৰয়োজন সেইবোৰ ৰিক্ৰুটমেণ্ট কৰক মেৰিট বেছ ৰিক্ৰুটমেণ্ট কৰক ইনভেষ্ট ইন বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটিজ টু ইম্প্ৰুভ এফিচিয়েঞ্চি ভালকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিয়ক ভাল ইকুইপমেণ্ট দি দিয়ক ভাল টুল দি দিয়ক যাতে তেওঁলোকে এফিচিয়েণ্টলি কাম কৰিব পাৰে কৰাপশ্যন কৰা নতুন টেকনিক আহি আছে নতুন টেকন'লজি ইউজ কৰে তো সেইখিনি ধৰা পৰিবৰ কাৰণেও নতুন টেকনিক টুল টেকন'লজি ইউজ কৰিব লাগিব লিগেল ৰিফৰ্ম আনিব লাগিব ৰিপ্লেচ DSPE দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্ট উইথ এ ডেডিকেটেড ষ্টেচু এণ্ড ইনহেন্সিং অপাৰেশ্যনেল ক্লিয়াৰিটি ইণ্ট্ৰডিউচ নিউ legislation to regulate CBI's operations as recommended by the second administrative reform commission তো সেকেণ্ডখন যিখন এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন আহিছে ARC আহিছে তাত কি বুলি কৈছে CBI অপাৰেশ্যনবিলাক ৰেগুলেট কৰিবৰ কাৰণে নতুনকৈ ল এখন বনাবৰ কাৰণে দিছে এতিয়া যে ক'লোঁ যে গভৰ্ণমেণ্টৰ যদি কিবা কেছ ইনভেষ্টিগেশ্যন কৰে তেতিয়া CBI কি কৰিব লাগিব সেই গভৰ্ণমেণ্টৰ পৰা ষ্টেট গভৰ্ণমেণ্টৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব ঠিক আছে তো তেনেকুৱা ধৰণৰ কনচেণ্ট লোৱা বুলি কয় সেই কনচেণ্টৰ কথা কৈছে সেই কনচেণ্টৰ 2টা টাইপ থাকে এটা হ'ল জেনেৰেল কনচেণ্ট আৰু এটা হ'ল স্পেচিফিক কনচেণ্ট জেনেৰেল কনচেণ্টৰ আণ্ডাৰত ইট এনেবলছ CBI টু প্ৰব কেছেছ উইদাউট ছিকিং ফ্ৰেছ পাৰ্মিশ্যন ফৰ ইটছ ইনভেষ্টিগেশ্যন তো কিছুমান ষ্টেটে মানে জেনেৰেল কনচেণ্ট দি পেলাই থৈ দিয়ে যে আমাৰ ষ্টেটত যদি কিবা ঘটনা হয় এনেকুৱা ডাঙৰ কৰাপশ্যনৰ কেছবোৰ হয় তেন্তে CBI অট'মেটিকলি সেই কেছবোৰ ল'ব পাৰে সেইটো জেনেৰেল কনচেণ্ট মানে অলৰেডি ষ্টেটখনে CBIক পাৰ্মিশ্যন দিয়ে থৈ দিছে কিবা ডাঙৰ কৰাপশ্যনৰ কেছ হওক তহঁতে অট'মেটিকলি সেই কেছটো লৈ ল'বি আৰু কিছুমান ষ্টেটেও কিন্তু CBI কাৰণ CBIটো চেণ্ট্ৰেলৰ দ্বাৰা কণ্ট্ৰল কৰা বস্তু হয় গতিকে ষ্টেটবিলাকে নিজৰ অট'নমি হেৰুৱাব নিবিচাৰে গতিকে CBI কি কৰে তাইক ইনভেষ্টিগেশ্যনৰ কাৰণে মাতি নানে সিহঁতে ষ্টেট লেভেলৰ যিবোৰ ইনভেষ্টিগেটিং বডি আছে সেইবোৰকহে নিয়ে ঠিক আছে তো কেতিয়াবা কি হয় কিছুমান কেছত CBIৰ হেল্প লাগে তেওঁলোকক সেই স্পেচিফিক কেছবোৰৰ ক্ষেত্ৰতহে তেওঁলোকে CBIক মানে পাৰ্মিশ্যন দিয়ে বা CBIক মাতি লৈ আহে
তো স্পেচিফিক কনচেণ্ট ৰিকুৱাৰ্ড when জেনেৰেল কনচেণ্ট ইজ উইথড্ৰন হিণ্ডাৰিং চিমলেছ ইনভেষ্টিগেশ্যন ঠিক আছে তো জেনেৰেল কনচেণ্টৰ আণ্ডাৰত CBI ষ্টেট গভৰ্ণমেণ্টে অলৰেডি পাৰ্মিশ্যন দি থৈ দিয়ে তো যিকোনো ইনভেষ্টিগেশ্যনৰ কাৰণে CBI কোন ধৰণৰ পাৰ্মিশ্যন ল'ব নালাগে ষ্টেটখন ডাঙৰ কৰাপশ্যনৰ কেছ হ'লে CBIটো অট'মেটিকলি কেছটো ল'ব পাৰিব বা কেতিয়াবা কি হয় কিছুমান ডাঙৰ কৰাপশ্যনৰ কেছ আহে সেইবোৰৰ ক্ষেত্ৰত ষ্টেট গভৰ্ণমেণ্টে হয়তো CBIক ৰিকুৱেষ্ট কৰিব বা CBI কি কৰিব ষ্টেটক ৰিকুৱেষ্ট কৰিব যে কেছটো আমাক দিয়ক তো ষ্টেটে যদি পাৰ্মিশ্যন দি দিয়ে তো সেই কেছবোৰৰ কাৰণে CBI সেই ইনভেষ্টিগেশ্যন বডিটোৱে সেইটো কেছ লৈ ল'ব তো তেনেকুৱা ধৰণৰ টাইপ অফ কনচেণ্ট আমি দেখিবলৈ পাওঁ Mizoram became the first state to withdraw general consent in 2015. তো লাহে লাহে বাকীবোৰ ষ্টেটেও ঝাৰখণ্ড ৱেষ্ট বেংগল ৰাজস্থান পাঞ্জাব কেৰালা ছত্তীশগড় মিজোৰাম মহাৰাষ্ট্ৰ এইবিলাকে কি হ'ল স্পেচিফিক কনচেণ্টহে দিয়ে জেনেৰেল কনচেণ্ট নিদিয়ে তো কেতিয়াবা কি হয় কিবা স্পেচিফিক কেছৰ কাৰণে CBIক যদি মাতিবলগীয়া হয় তেওঁলোকে মাতিব কিন্তু তেওঁলোকৰ বাকী যদি কৰাপশ্যনৰ কেছ হয় তেওঁলোকৰ ষ্টেটৰ যিবোৰ ইনভেষ্টিগেটিং বডি আছে সেইবোৰে চাব ঠিক আছে যেতিয়া প্ৰয়োজন হয় তেতিয়া CBIক পাৰ্মিশ্যন দিব আৰু allegation of the central government using CBI for political targeting prompted the withdrawals primarily in opposition rule state. তো opposition rule state বিলাকত বিশেষকৈ CBIটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইউজ কৰে পলিটিকেল টাৰ্গেট কৰিবৰ কাৰণে ঠিক আছে তো য'ত অপজিশ্যনৰ ৰুল ষ্টেটবোৰ আছে তাত চেণ্ট্ৰেল গভৰ্ণমেণ্টে কি কৰিব CBI ইউজ কৰিব আৰু তেওঁলোকে সেইখন ষ্টেটৰ যিবোৰ পাব্লিক অফিচিয়েল আছে পলিটিকেল নেতাবোৰ আছে সিহঁতক কি কৰে টাৰ্গেট কৰে সেইকাৰণে কি কৰে সেইবোৰ ষ্টেটে এটা স্পেচিফিক কনচেণ্টহে দিয়ে ইম্পেক্ট অফ উইথড্ৰল CBI loses power to register fresh cases involving central government official or private individual without state consent তো ষ্টেটৰ কনচেণ্ট নোহোৱাকৈ তেওঁলোকে অফিচাৰবিলাকৰ এগেইনষ্টত মানে কেছবোৰ ৰেজিষ্টাৰ কৰিব নোৱাৰে তো CBI নিজৰ পাৱাৰটো হেৰুৱাই দিয়ে Officers lose police power upon entering the state, hindering investigation. Impact on pending investigations. তো পেণ্ডিং যিবোৰ কেছ আছে সেইবোৰত কাৰণেও ইম্পেক্ট পৰিছে CBI এতিয়া কেছৰ ওপৰত কেছ পেণ্ডিং হৈ গৈ আছে তো তাৰ মানে কোৱেশ্যন আহি গৈছে CBI ওপৰত তো কেছ সমাধান কৰিব পাৰিবনে নে নোৱাৰো Withdrawal does not affect ongoing investigations or cases in other state leading into the territory of withdrawing state. High Court retain authority to order CBI investigations irrespective of consent status. তো কোনবাই কনসেন্ট দিলেও কোনবাই সাপোজ জেনারেল কনসেন্ট দি থৈছে কোনবাই স্পেসিফিক কনসেন্ট দিছে এইবিলাক কিন্তু মেটাৰ নকৰে হাই কোৰ্টে যদি কোনবা এটা কেছ CBI ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে দিছে তেতিয়া কনসেন্টৰ কথাই নাহে তো হাই কোৰ্টে অকমান হেতু কি হৈছে তেওঁলোকে অভাৰৰিচ হৈ গৈছে জুডিচিয়েল অভাৰৰিচ হৈ গৈছে ষ্টেটৰ কথা নুশুনে কোনবা এটা কেছ যদি ইচ্ছা কৰে হাই কোৰ্টে হেতু CBIক দি দিব পাৰে তো হাই কোৰ্ট ৰিটেইন দ্য অথৰিটি টু অৰ্ডাৰ CBI investigations irrespective of consent status তো কোনবাই জেনাৰেল কনসেন্টে দিয়ক স্পেচিফিক কনসেন্টে দিয়ক মতলব নাই হাই কোৰ্টে যদি ইচ্ছা কৰে তেন্তে CBI ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে অৰ্ডাৰ দিব পাৰে Legal precedents the Supreme Court in a recent order held that the CBI does not require the sanction of a state government to register an FIR under a central legislation against a central government employee ডাঙৰ কথা ক'লে তো Supreme Court recently order এটাত ক'লে যে কোনবাখন ষ্টেট গভৰ্ণমেণ্টৰ পাৰ্মিশ্যন ল'বৰ কাৰণে দৰকাৰ নাই CBI যদিহে সেই কেছটো কোনবা এজন চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ি এগেইনষ্টত আছে তো ষ্টেটবিলাকতো চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ি থাকে তো ষ্টেটবিলাকত থকা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এমপ্লয়িবিলাকৰ এগেইনষ্টত যদি কিবা কৰাপশ্যনৰ কেছ আহে তেন্তে কি হ'ব তাত CBI সেই ষ্টেটৰ পাৰ্মিশ্যন নোলোৱাকৈ ইনভেষ্টিগেশ্যন কৰিব পাৰে ঠিক আছে কোনোবাখন ষ্টেটত থকা চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ি এগেইনষ্টত কৰাপশ্যনৰ কেছবোৰ CBI সেইখন ষ্টেট গভৰ্ণমেণ্টৰ কোনো ধৰণৰ পাৰ্মিশ্যন নোহোৱাকৈ ইনভেষ্টিগেশ্যন কৰিব পাৰে সেইটো এটা সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি অৰ্ডাৰ এটাত জাজমেণ্ট দিছিলে নেক্সট যেটো আমাৰ বডি আছে সেইটো হৈছে এনফোৰ্সমেণ্ট ডাইৰেক্টৰেট ED খুবেই ইম্পৰ্টেণ্ট কাৰণ EDয়ে এখন পাৱাৰফুল এক্ট ইমপ্লিমেণ্ট কৰে সেইখন আছে PMLA ফুল ফৰ্মটো কি প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্ট কেতিয়া আহিছিলে 2002 ঠিক আছে তো এনেকুৱা ধৰণৰ ফাইনেন্সৰ লগত ৰিলেটেড টকা পইচাৰ লগত ৰিলেটেড যদি কোনোবাই
মানি লণ্ড্ৰিং কৰক ব্লেক মানি হোৱাইট কৰক ঠিক আছে তো তেনেকুৱা ধৰণৰ কামবোৰৰ ক্ষেত্ৰত এনফৰ্চমেণ্ট ডাইৰেক্টৰেট আহি যাব কোনোবাই স্কেম কৰিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট এতিয়া নিউজত আছিলে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে কি কৈছিলে আমাৰ দিল্লীৰ এক্স-CM কেজৰিৱালক গ্ৰেপ্তাৰ কৰি পেলাই তিহাৰ জেলত লৈ গৈছিলে তেতিয়া খুব নিউজত আছিলে ৰাইট তো তেওঁক এতিয়া PMLA কেছৰ আণ্ডাৰত পোৱাইছিলে PMLA কেছত আকৌ উল্টা হৈ যায়গৈ বাকীবোৰ কেছত তোমাৰ একিউজ কৰা হয় একিউজ কৰিলে তোমাৰ ওপৰত একো দায়িত্ব নাই যোনে একিউজ কৰিব ঠিক আছে সেই একিউজ কৰাজনে সেই পাৰ্চিকিউটৰজনে এভিডেন্স গোটাব লাগিব আৰু তোমাক দোষী সাব্যস্ত কৰিব লাগিব কিন্তু PMLA খনৰ উল্টা হৈ যায় তোমাৰ ওপৰত যোনে একিউজ কৰে তোমাৰ দায়িত্ব আহি যাব তুমি এভিডেন্স গোটোৱা আৰু নিজকে নিৰ্দোষী বুলি দেখুওৱা আৰু সেইটো বহুত টান কাম তো চাওঁ এতিয়া এনফৰ্চমেণ্ট ডাইৰেক্টৰেট Enforcement Directorate is a multidisciplinary organization tasked with investigating economic crimes in India. The economic crime board investigate koibo, particularly focusing on the money laundering and violation of foreign exchange laws. Foreign exchange law FEMA, Foreign Exchange Management Act, এখন কেতিয়া আহিছিলে 1999 FEMA Foreign Exchange Management Act. তো সেইবোৰ বা PMLA হওক বা মানি লণ্ড্ৰিং হওক এনেকুৱা ধৰণৰ লবোৰ ব্ৰেক কৰিলে এনেকুৱা ধৰণৰ ক্ৰাইমবোৰ কৰিলে ইকনমিক ক্ৰাইমবোৰ কৰিলে ইনভেষ্টিগেশ্যন কৰিব এনফৰ্চমেণ্ট ডাইৰেক্টৰেট ইট ইজ ৰেছপন্সিবল ফৰ এনফৰ্চিং ইকনমিক লছ এণ্ড এনশ্বৰিং কমপ্লায়েন্স উইথ ৰেগুলেশ্যন টু কাৰ্ব ইকনমিক অফেন্সেছ দ্য ED অপাৰেটছ আণ্ডাৰ দ্য ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ মিনিষ্ট্ৰী অফ ফাইনেন্স এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এতিয়া বাকীবোৰ যিমানখিনি এনেকুৱা ধৰণৰ বডি আছে চব মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছৰ আণ্ডাৰত কাম কৰে কিন্তু এনফৰ্চমেণ্ট ডাইৰেক্টৰেট সেই মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰত কাম কৰে তো এইটো খুবেই ইম্পৰ্টেণ্ট কেইবাটাও প্ৰিলিমছলৈ সুধি দিব পাৰে যে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে মিনিষ্ট্ৰী অফ হাউছৰ আণ্ডাৰত কাম কৰে নহয় সি মিনিষ্ট্ৰী অফ ফাইনেন্সৰ আণ্ডাৰতহে কাম কৰে আৰু ডিপাৰ্টমেণ্ট অফ ৰেভিনিউ প্ৰাইমেৰী অবজেক্টিভ কি আছে দ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰ প্ৰাইমেৰী গ'ল ইজ টু কম্বেট দ্য জেনেৰেশ্যন এণ্ড চাৰ্কুলেশ্যন অফ ব্লেক মানি তো ব্লেক মানিটো কাৰ্ব কৰিব লাগিব সেইটো প্ৰডিউচো কৰিব নোৱাৰে চাৰ্কুলেটো কৰিব নোৱাৰে ইট ৱৰ্কছ টু এনচিয়ৰ কমপ্লায়েন্স উইথ ফৰেইন এক্সচেঞ্জ লছ এণ্ড প্ৰিভেণ্ট মানি লণ্ড্ৰিং তো মানি লণ্ড্ৰিংটো প্ৰিভেণ্ট কৰিব ফৰেইন এক্সচেঞ্জ যিবোৰ লবোৰ আছে সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰিব এপইণ্টমেণ্ট ষ্ট্ৰাকচাৰ কেনেকৈ এপইণ্টমেণ্ট দিয়া হয় ডাইৰেক্টৰ অফ এনফৰ্চমেণ্ট ডাইৰেক্টৰেট দ্য ডাইৰেক্টৰ অফ ED ইজ এপইণ্টেড আণ্ডাৰ দ্য প্ৰভিজন অফ দি চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 2003 চনত যিখন CVC এক্ট আহিছিলে চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 তাৰ আণ্ডাৰত তোমাৰ EDৰ ডাইৰেক্টৰবোৰ এপইণ্টমেণ্ট কৰা হয় তো EDৰ যোনখন এক্টৰ আণ্ডাৰত এপইণ্টমেণ্ট কৰা হ'ল সেইটো হ'ল CVC চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন এক্ট 2003 The appointment is made by a committee led by the Central Vigilance Commissioner with members from the Finance, Home and Personnel Training Minister. তো তাত যিখন কমিটিখন এপইণ্টমেণ্ট কৰা কমিটিখন হ'ব তাত চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যনাৰ থাকিব হোম মিনিষ্ট্ৰী ফাইনেন্স মিনিষ্ট্ৰী আৰু পাৰ্চনেল এণ্ড ট্ৰেইনিং মিনিষ্ট্ৰী মেম্বাৰবোৰ তাত থাকিব এইখিনি ইমান এটা ইম্পৰ্টেণ্ট নহয় তাৰ যিখিনি ফাংচন আছে চেলেঞ্জেছ আছে আৰু মেজাৰমেণ্ট থাকিব সেইখিনিহে আমাৰ মেইনছৰ ফালৰ পৰা ইম্পৰ্টেণ্ট এতিয়া CBIৰ দৰে EDৰ যিজন ডাইৰেক্টৰ আছে তেওঁ 2 বছৰে কাম কৰিব ঠিক আছে 2 বছৰ কাম কৰাৰ পিছত ট্ৰান্সফাৰ দি দিব এটা ষ্টেটুটৰী ফাংচন অফ দি এনফৰ্চমেণ্ট ডাইৰেক্টৰেট সেইটো ইম্পৰ্টেণ্ট এতিয়া EDয়ে কোনকেইখন এক্ট ইমপ্লিমেণ্ট কৰিব PMLA প্ৰিভেনশ্যন অফ মানি লণ্ড্ৰিং এক্ট 2002 দ্য ED ইনভেষ্টিগেট ক্ৰাইম ইনভলভিং মানি লণ্ড্ৰিং এণ্ড ট্ৰেচেছ এছেট ডেৰাইভিং ফ্ৰম ক্ৰিমিনেল এক্টিভিটিজ তো ক্ৰিমিনেল এক্টিভিটি বা ব্লেক মানিৰ পৰা টেক্সৰ টকা নিদি পেলাই টেক্স ইভেজন কৰি পেলাই যিখিনি পইচা পাবা সেইখিনি পইচা দি যদি তোমাৰ কিবা এছেট কিনা তো সেইখিনি ওপৰতো এতিয়া ইনভেষ্টিগেশ্যন কৰিব দ্য ED অলছ' ৱৰ্কছ টুৱাৰ্ড দ্য কনফিস্কেশ্যন অফ ইলিচিট এছেট থ্ৰু স্পেচিয়েল কোৰ্ট তো তুমি যিখিনি ব্লেক মানি দি পেলাই এছেটবোৰ কিনিবা লাগিলে মুভেবল হওক বা ইমুভেবল এছেট হওক সেইবোৰ জব্দ কৰি পেলাই থৈ দিব পাৰে চাৰ্জ মাৰিব আৰু যদি পাইছে তেনেকুৱা ধৰণৰ ইলিচিট এছেট জব্দ কৰি থৈ দিব চিজ কৰি পেলাই থৈ দিব দ্য ফৰেইন এক্সচেঞ্জ মেনেজমেণ্ট এক্ট 1999 ফেমাখনত কি কৈছিলে তাত ED ইনভেষ্টিগেট ভায়োলেশ্যনছ ৰিলেটেড টু ফৰেইন এক্সচেঞ্জ এণ্ড মনিটাৰী ট্ৰানজেকশ্যন আণ্ডাৰ ফেমা তো ফৰেইন এক্সচেঞ্জ মেনেজমেণ্ট এক্ট তাৰ আণ্ডাৰত তোমাৰ EDয়ে ইনভেষ্টিগেশ্যন কৰিব পাৰে ঠিক আছে এনশ্বৰিং কমপ্লায়েন্স উইথ ইণ্ডিয়াছ ইকনমিক এণ্ড ট্ৰেড পলিচি তো ইণ্ডিয়াৰ যিটো ইকনমিক আৰু ট্ৰেড পলিচি আছে সেইটো মানি চলিব লাগিব তাৰপিছত আহিব ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট 2018
ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট এইটো আমাৰ বিজয় মালিয়াহঁতৰ কাৰণে মানুহৰ কাৰণে আনিছে ললিত মোদী বিজয় মালিয়া নীৰৱ মোদী যিবিলাকে ইয়াত ডাঙৰ ডাঙৰ লোন লৈছে লৈ পেলাই কি কৰিছে ইণ্ডিয়াখনত ধাৰুৱা কৰি থৈ গুচি গৈছেগৈ তেনেকুৱা ধৰণৰ ফিউজিটিভ মানে পলায়নকাৰী তেওঁলোকে ইয়াত লোন লৈ পেলাই পলাই গুচি গৈছে ইকনমিক অফেন্স কৰিছে আৰু পলাই গুচি গৈছে তেনেকুৱা ধৰণৰ ফিউজিটিভ ইকনমিক অফেণ্ডাৰৰ কাৰণে আনিছে দ্য ফিউজিটিভ ইকনমিক অফেণ্ডাৰ্ছ এক্ট 2018 বহুত দেৰিকৈ আহিছে এখন যেতিয়া গোটেইকেইটা ওলাই গৈছে ইণ্ডিয়াৰ পৰা তাৰপিছতহে আহিছে Under Fugitive Economic Offenders Act 2018, the ED is authorized to attach and confiscate the asset of fugitive economic offenders who have fled India to evade the law. এটা ইণ্ডিয়াৰ পৰা বাহিৰলৈ গুচি গ'ল গতিকে যেতিয়ালৈকে ইণ্টাৰনেশ্যনেল পুলিচে আমাৰ হেল্প নকৰে বা সেইখন কাণ্ট্ৰি পুলিচে আমাৰ হেল্প নকৰে তাক আমি গ্ৰেপ্তাৰ কৰিব নোৱাৰোঁ সেইকাৰণে নীৰৱ মোদীয়ে বিজয় মালিয়াহঁত গৈ পেলাই লণ্ডনত আছেগৈ ঠিক আছে গতিকে তাত আমাৰ ইণ্ডিয়াখনৰ যিটো ল আছে তাৰ জুৰিডিকশ্যন কেৱল ইণ্ডিয়াৰ ভিতৰতে আছে ইণ্ডিয়াৰ বাউণ্ডেৰীৰ ভিতৰতে আছে লণ্ডনত আমাৰ লটো এপ্লাই নহয় সেইকাৰণে আমি সিহঁতক এৰেষ্ট কৰিব নোৱাৰোঁ ঠিক আছে তো ইডিয়ে কি কৰিব এনেকুৱা ধৰণৰ ফিউজিটিভ ইকনমিক অফেণ্ডাৰবিলাকৰ যিবোৰ সম্পত্তি আছে সেইবোৰ কি কৰিব পাৰিব জব্দ কৰিব পাৰিব স্পনচৰিং এজেঞ্চি আণ্ডাৰ কনজাৰ্ভেশ্যন অফ ফৰেইন এক্সচেঞ্জ এণ্ড প্ৰিভেনশ্যন অফ স্মাগলিং এক্টিভিটিছ তো স্মাগলিং কৰে ৰেড চেণ্ডাল লাল চন্দনে স্মাগলিং কৰে আমাৰ ইয়াৰ পৰা বিভিন্ন এনিমেলবিলাক স্মাগলিং কৰে এনিমেলৰ দাঁতি হাত চাত এইবোৰ কি কৰে দাঁতি ওলাই দাঁতি হাতীৰ দাঁতবোৰ স্মাগলিং কৰে ৰাইট কেতিয়াবা এয়াৰপৰ্টত ধৰা পৰে গল্ডৰ বিস্কিটবিলাক এইবোৰ স্মাগলিং কৰে তো তেনেকুৱা ধৰণৰ স্মাগলিং এক্টিভিটিবোৰ কাক কোনে কৰিব ইডিয়ে কৰিব ঠিক আছে কাৰণ আল্টিমেটলি এইটো মানিৰ লগত ৰিলেটেড The Enforcement Directorate sponsors preventive detention cases related to FEMA violation. এতিয়া CBI আৰু Enforcement Directorateৰ ভিতৰত কি ডিফাৰেন্স আছে সেইটো কথা কৈছে The Enforcement Directorate কিন্তু 1956 এষ্টাব্লিছ কৰা হৈছিলে ঠিক আছে আৰু সেইটো মিনিষ্ট্ৰি কি মিনিষ্ট্ৰি অফ ফাইনেন্স CBI ministry की Ministry of Personnel, Public Grievances and Pension. तो ED Ministry হৈছে Finance আৰু CBI Ministry হৈছে Ministry of Personnel, Public Grievances and Pensions. CBI it deals with corruption, economic offences, and ED primarily handle economic crimes, money laundering, FEMA violation, etc. CBI তোমাৰ scope of authority investigate cases based on Prevention of Corruption Act তো PCA Prevention of Corruption Act prevention to corrupt আমি corruption to prevent কৰিব লাগিব তো সেইখন এক্টটো ইয়াত মানে ইমপ্লিমেণ্ট কৰে আৰু EDA PMLA FEMA Economic Offenders Act 2018 সেই লবোৰ ইমপ্লিমেণ্ট কৰে ঠিক আছে তো চাবলৈ গ'লে আমাৰ CBIটো অনলি কৰাপশ্যন কেছৰ লগত জড়িত আৰু EDটো মানি লণ্ডাৰিং তেনেকুৱা ধৰণৰ ইকনমিক ক্ৰাইমবিলাকৰ লগত জড়িত কণ্ডাক্ট ইনভেষ্টিগেশ্যন এৰেষ্ট এণ্ড ফাইল চাৰ্জশ্বিট ইট কণ্ডাক্ট ইনকুৱাৰিজ এটাচ প্ৰপাৰ্টিজ এণ্ড মাৰ্ক এৰেষ্ট তো সেইটো দুইটা এইখিনি পাৱাৰটো অকণ চিমিলাৰে আছে ইনভেষ্টিগেট কৰিব পাৰিব যিখিনি ইলিচিট এছেট আছে ব্লেক মানি দি পেলাই যিখিনি এছেট ক্ৰিয়েট কৰিছে সেইখিনি তেওঁলোকে জব্দ কৰিব পাৰিব কনফিস্কেট কৰিব পাৰিব ৰাইট Corruption, criminal cases, high profile investigation, money laundering, financial fraud and economic crimes. Same আছে এটা কিছুমান ইস্যুছ আছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ কিছুমান ইস্যু আছে আৰু মেজাৰমেণ্ট আছে ইস্যুবোৰ কি লেক অফ ৰিচোৰ্চেছ একে প্ৰব্লেম ফাইনেন্সিয়েল অট'নমি নাই তেওঁলোকৰ লিমিটেড ফাণ্ড এটা দি পেলাই থৈ দিব লিমিটেড বাজেট এটা দিব তাৰপিছত তেওঁলোকে নিজৰ অপাৰেশ্যনখিনি কমপ্লিট কৰিব লাগিব ঠিক আছে it restrict its capacity to thoroughly investigate and prosecute complex economic crimes lack of cooperation ED faces challenges in obtaining cooperation from other law enforcement agencies তো ED মানে কি হয় বাকিবোৰ যিবোৰ ল এনফৰ্চমেণ্ট এজেঞ্চি এইটো বহুত ধুনীয়া কিৱৰ্ড ল এনফৰ্চমেণ্ট এজেঞ্চি তো সেইবোৰৰ পৰা কিন্তু EDয়ে বৰ এটা কোঅপাৰেশ্যন নাপায় ঠিক আছে ষ্টেট পুলিচবিলাকে ED কোঅপাৰেশ্যন নকৰে CBI নকৰে foreign jurisdiction cooperation with foreign jurisdictions for investigation is often limited difficult due to differing legal frameworks and privacy laws তো এতিয়া যদি বিজয় মালিয়া আমাৰ ইয়াৰ পৰা পলাই গৈ লণ্ডনত আছে তো লণ্ডনতো আমাৰ লটো এপ্লাই নহয় ন তো তাক তাৰ পৰা এৰেষ্ট কৰিব নোৱাৰে আনলিছ আৰু আনটিল লণ্ডনৰ পুলিচে আমাৰ হেল্প কৰক নহ'লে ইণ্টাৰনেশ্যনেল পুলিচ ইণ্টাৰপলে আমাৰ হেল্প কৰিব লাগিব
ঠিক আছে তো সেইখিনি ক্ষেত্ৰত তেওঁলোকৰ ফৰেইন কাণ্ট্ৰিবিলাকত জুৰিডিকশ্যনটো লিমিটেড হৈ যায় Political interference, there are concerns regarding political interference in ED's investigation. এটা CBI টোতো গ'লে অলৰেডি সি কেছ পেৰত হৈ আছে ঠিক আছে গভৰ্ণমেণ্টৰ কথা শুনে এটা ইডি ওপৰতো সেইটো এলিগেশ্যন আহিছে যে ইয়াতো পলিটিকেল ইণ্টাৰফাৰেঞ্চ দেখিবলৈ পোৱা গৈছে ইট ক্যান ইম্পেক্ট ইডি's এবিলিটি টু ৱৰ্ক ইণ্ডিপেণ্ডেণ্টলি এণ্ড ইম্পাৰ্চিয়েলিটি তো গভৰ্ণমেণ্টে যিখিনি কাৰাপশ্যন বা ইকনমিক ক্ৰাইম সেইবোৰ ইনভেষ্টিগেটিং বডি আছে এইখিনি পূৰা মানে নিজৰ কণ্ট্ৰলত ৰাখিবলৈ থৈ দিছে আৰু বিশেষকৈ টাৰ্গেট কৰে অপজিশ্যনৰ লিডাৰক কাৰণ অপজিশ্যন লিডাৰ এগেইনষ্টত যদি এনেকুৱা ধৰণৰ কাৰাপশ্যনৰ কেছবোৰ আহি থাকে তো মানুহে প্ৰথমতে জাজে কৰিব যে এইখিনি নেতা অলৰেডি কাৰাপ্টেড হৈ গ'ল তো অপজিশ্যন কেতিয়াও পাৱাৰত নাহিব আৰু যিটো পাৰ্টি অলৰেডি পাৱাৰত আছে তাই কণ্টিনিউ হৈ গৈ থাকিব তো পাৱাৰটো কোনে এবাৰ পছত হেৰুৱাব বিচাৰিব তো পাৱাৰটো নিজৰ হাতত ৰাখিবৰ কাৰণে এনেকুৱা ধৰণৰ পদক্ষেপবোৰ লোৱা দেখা যায় কিন্তু আল্টিমেটলি এইখিনি আমাৰ ডেম'ক্ৰেচিটো খোকোলা কৰি আছে আৰু আমাৰ ডেম'ক্ৰেচিৰ অৱস্থা নাইকিয়া হৈ গৈছে International data sharing, stringent privacy laws in several countries hinder ED's ability to access crucial financial and banking data from foreign institutions. The foreign institution of the banking data এটা যেটো সুইস বেংক আছিল আমাৰ ইয়াৰ ব্ল্যাক মানিবোৰ সুইস বেংকত ভৰাই দিয়ে তে সুইস বেংকে যদি তাৰ ডাটাবোৰ আমাক প্ৰভাইড নকৰে আমি গমে নাপাম কিমান মানুহে ইণ্ডিয়াৰ পৰা নিজৰ ব্ল্যাক মানিটো তাত এন্ট্ৰি কৰি আছে ওটা কিমান মানুহৰ একাউণ্ট আছে এটো সুইস বেংকে আমাক হেল্প কৰিব লাগিব তো ডাটা শেয়াৰিঙৰ ক্ষেত্ৰত ইণ্টাৰনেশ্যনেল ডাটা শেয়াৰিঙত আমাৰ এইবোৰ ফৰেইন ইনষ্টিটিউচনৰ পৰা হেল্প লাগিব এটা কিছুমান মেজাৰ্ছৰ কথা কৈছে এটা কি কি কাম কৰিলে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটো অলপ ভালকৈ কাম কৰিব পাৰিব মেজাৰ্ছ টু ষ্ট্ৰেংথেন দ্য এনফৰ্চমেণ্ট ডাইৰেক্টৰেট এনচিঅ'ৰ ফাংচনেল অট'নমি ED should be granted functional independence and protection for officers from political influence to enhance its efficiency and impartiality একে কথা সিহঁতক কাম কৰিবৰ কাৰণে অট'নমি দিব লাগিব ফাইনেন্সিয়েল অট'নমি দিব লাগিব কোনো ধৰণৰ পলিটিকেল ইণ্টাৰফাৰেঞ্চ হ'ব নোৱাৰিব provide statutory backing ensuring statutory status for the ED can help maintain its dependence and effectiveness in enforcing laws তো তেওঁলোকে statutory backing দিব লাগিব ঠিক আছে Infrastructural upgradation. The ED should invest in modern infrastructure and technology to improve its investigative capabilities. তো আজিকালি হে মই কৈছো কাৰাপশ্যনটো নেক্সট লেভেলত হৈছে নতুন নতুন টেকনলজি ইউজ হৈ হৈছে ওটা কাৰাপশ্যনটো ইনভেষ্টিগেশ্যন যেটা বডি আছে সিহঁতো মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব ভাল ভাল টেকনলজি ইউজ কৰিব লাগিব তেতিয়া সিহঁতৰ ইনভেষ্টিগেটিভ কেপেবিলিটিটো আপগ্ৰেড হ'ব ইনক্ৰিজ ফাইনেন্সিয়েল ৰিসোৰ্সেছ Adequate financial resources should be allocated to the ED to enhance its operation without government interference. So government of control interference নোহোৱাকৈ সিহঁতে যাতে নিজৰ কামটো কৰিব পাৰে ঠিক আছে তাৰ কাৰণে ED বিলাকক ফাইনেন্সিয়েল ৰিসোৰ্স দিব লাগিব Streamline information sharing improve coordination with the other law enforcement agency তো বাকিবোৰ ষ্টেট গভৰ্ণমেণ্টৰ পুলিচো যাতে তেওঁলোকক হেল্প কৰে ঠিক আছে বাকিবোৰ ল' এনফৰ্চমেণ্ট এজেঞ্চি CBIও তেওঁলোকক হেল্প কৰে তো এনেকুৱা ধৰণৰ ইনভেষ্টিগেটিং বডিবিলাকৰ মাজত কোঅৰ্ডিনেশ্যন থাকিব লাগিব ঠিক আছে কমিউনিকেশ্যন থাকিব লাগিব আৰু ইণ্টাৰনেশ্যনেল বডিবিলাকৰ মাজৰ পৰা তেওঁলোকে হেল্প ল'ব লাগিব ইণ্টাৰনেশ্যনেল বডিবোৰৰ লগত ইণ্টাৰনেশ্যনেল যিবোৰ পুলিচ আছে ইণ্টাৰপল সিহঁতৰ লগত কি হ'ব লাগিব বা বাকিবোৰ কাণ্ট্ৰিৰ যিখিনি ইনভেষ্টিগেটিং বডিজ আছে ল' এনফৰ্চমেণ্ট বডি আছে সিহঁতৰ লগত ভাল কমিউনিকেশ্যন মেইনটেইন কৰিব লাগিব তেতিয়াহে কি হ'ব সেই ইকনমিক লবোৰ ইফেক্টিভলি এনফৰ্চমেণ্ট কৰিব পাৰিব তো ইমানেই আছিলে আমাৰ ED কাহিনী ঠিক আছে তো ইয়াত মানে এটা বস্তু চাব লাগিব সেইটো হৈছে ফেমাটো পিটিকে এবাৰ চাই দিম Foreign Exchange Management Act 1999 আহিছিলে ঠিক আছে আৰু ফেমাখন অহা আগতে আছিলে ফৰেন এক্সচেঞ্জ ৰেগুলেশ্যন এক্ট ফেৰাখনক ৰিপ্লেচ কৰিছে ফেমাই ফৰেন এক্সচেঞ্জ ৰেগুলেশ্যন এক্টখন আহিছিলে 1973 আৰু ফেমাখন আহিছিলে 99ত ঠিক আছে ফেমা aims to streamline external trade and payment support the growth of Indian foreign exchange market তো ইণ্ডিয়াৰ ফৰেন এক্সচেঞ্জ মাৰ্কেট আমি এটা ইম্পৰ্ট আৰু এক্সপৰ্ট কৰোঁ আমি যেতিয়া ইণ্ডিয়াত প্ৰডিউচ হোৱা প্ৰডাক্টবিলাক বাহিৰৰ দেশত বেচোঁ তো সিহঁতে আমাক ডলাৰত দিব
ঠিক আছে সিহঁতৰ আমাৰ বস্তুবোৰ আমি আকৌ ডলাৰতে কিনা বেচা কৰিম ঠিক আছে সিহঁতক বেচি পেলাই যিখিনি ডলাৰ পালোঁ এইখিনি ডলাৰ দি পেলাই সিহঁতৰ পৰা আমাৰ লগা বস্তুকেইটা ল'লোঁ সেইটো ইম্পৰ্ট এক্সপৰ্ট হৈ থাকে তো তাতে আমাৰ ফৰেন এক্সচেঞ্জ হৈ থাকে যেনেকৈ আমাৰ $1 = 80 rupees ৰাইট তো তেনেকৈ কাৰেঞ্চিবিলাকৰ কি হৈ থাকে এক্সচেঞ্জ হৈ থাকে সেইটো হৈছে ফৰেন এক্সচেঞ্জ মাৰ্কেট তো সেই ফৰেন এক্সচেঞ্জ মাৰ্কেটটো সেইটো আমি কি কৰিম ষ্ট্ৰীমলাইন কৰিম তাৰ কাৰণে এনচাৰ ফেমা It manages and aims to facilitate trade payment in a liberalized economy. Trade আৰু পে'মেণ্টটো ফেচিলিটেট কৰিব Violation are civil offences subject to financial penalties. Less stringent though significant fines are possible. Flexible and more business friendly. ঠিক আছে অন business friendly হয় FEMA applies across India and to agencies and offices outside India owned and controlled by Indian resident. তো ফেমাখন কেৱল ইণ্ডিয়াতে নহয় ইণ্ডিয়াৰ যিবোৰ এজেঞ্চি আছে আউটছাইড ইণ্ডিয়াত অফিচবোৰ আছে ইণ্ডিয়াৰ আউটছাইডত বা ইণ্ডিয়াৰ ৰেচিডেণ্টে কণ্ট্ৰল কৰা অফিচবিলাক এজেঞ্চিবিলাকতো ফেমাটো এপ্লাই হয় ইট অলছ' কভাৰ্ছ ইণ্ডিয়ান চিটিজেনছ লিভিং এব্ৰড তো NRI বিলাকতো কি হ'ব ফেমা এপ্লাই হ'ব ভাল হয়তো একটো অটল বিহাৰী বাজপেয়ী টাইমতে আনিছিলে এইটো The Reserve Bank of India is the primary authority for framing and enforcing this regulation, which aim to ensure stability in India's foreign exchange market, facilitate trade and prevent money laundering. তো ফেমা ৰেগুলেশ্যনৰ ভিতৰত তোমাৰ কাৰেণ্ট যিটো একাউণ্ট আছে সেইটো ট্ৰেনজেকশ্যনবিলাক সেইটো মনিটৰ কৰিব ঠিক আছে আৰু কেপিটেল একাউণ্টটো মনিটৰ কৰিব কাৰেণ্ট একাউণ্ট মানে য'ত আমাৰ ডেইলি ইম্পৰ্ট এক্সপৰ্ট হৈ আছে তাত আমাৰ ফৰেন আমাৰ কাৰেঞ্চিটো ইণ্ডিয়ান কাৰেঞ্চিৰ বাকীবোৰ ফৰেন কাৰেঞ্চিৰ লগত এক্সচেঞ্জ হৈ আছে সেইটো কাৰেণ্ট একাউণ্ট আৰু কেপিটেল একাউণ্ট মানে তাত তোমাৰ ইনভেষ্টমেণ্ট কৰিছে ঠিক আছে কোনোবাই ফৰেন ইনষ্টিটিউশ্যন ইনভেষ্টৰবিলাকে আমাৰ ইয়াত ইনভেষ্টমেণ্ট কৰিছে বা ফৰেন কোম্পানীবিলাকে আমাৰ ইয়াত ইনভেষ্টমেণ্ট কৰিছে বা আমাৰ ফৰেন ইনষ্টিটিউশ্যনবিলাকে আমাৰ ইণ্ডিয়াৰ কোম্পানীত শ্বেয়াৰ কিনিছে সেইবোৰৰ ক্ষেত্ৰত কেপিটেল একাউণ্টটো ইউজ হয় তো সেই দুটা একাউণ্ট কেপিটেল আৰু কাৰেণ্ট একাউণ্ট ফেমাই ৰেগুলেট কৰে ফৰেন কাৰেঞ্চিটো মেনেজমেণ্ট কৰিব ঠিক আছে This regulation dictates how foreign currency can be exported, imported and held by residents, including declaration requirement for large amount brought into India. Acquisition and transfer of property. Specific rules apply to the purchase or sale of immovable property in India by person resident outside India. India বাহিৰত থকা কোনোবা ফৰেনাৰবিলাকে যদি ইণ্ডিয়াত কিবা প্ৰপাৰ্টি কিনা বেচা কৰে তেন্তে সেইটো কোনে চাব ফেমাই চাব with restriction on certain countries and type of property. তো পাকিস্তানৰ মানুহ এটাকতো ইণ্ডিয়াত মাটি কিনিব নিদিয়ে ন তো তেনেকুৱা ধৰণৰ কিছুমান ৰেষ্ট্ৰিকশ্যনো আছে কাণ্ট্ৰিৰ নন ৰেচিডেণ্ট ইণ্ডিয়ান একাউণ্ট তো NRI একাউণ্টবিলাকো চাই থাকে for NRIs the rules mandate specific type of bank account like non-resident external and non-resident ordinary account instead of standard saving account তো NRI বিলাকে আমাৰ নিচিনা নৰ্মেল অৰ্ডিনেৰী বেংক একাউণ্ট খুলিব নোৱাৰে সিহঁতে নন ৰেচিডেণ্ট অৰ্ডিনেৰী বা নন ৰেচিডেণ্ট এক্সটাৰ্নেল একাউণ্ট খুলিব লাগিব সেইবোৰ কোনে মনিটৰ কৰিব ইডিয়ে ফেমাই ৰেগুলেট কৰিব লাগিব RBI কি ৰোল আছে The Reserve Bank of India has the power to impose restriction on both capital and current account transaction and grant permission for specific activities তো কাৰেণ্ট আৰু কেপিটেল একাউণ্টৰ যিটো ট্ৰেনজেকশ্যন চলিব তাৰ ৰেষ্ট্ৰিকশ্যন ইম্প'জ কৰিব পাৰে Contravention of FEMA can result in penalties, which may be a multiple of sum involved in a fixed term, depending on the nature of the offences. So, monetary penalty is for serious offences, economic offences. Penalties can include confiscation of property, civil imprisonment, and imprisonment up to 5 years. And what penalty is one আছে. So, FEMA just purpose এইটোৱে যাতে সি এটা ইণ্ডিয়ান যিখন ফৰেন এক্সচেঞ্জ মাৰ্কেট আছে এটা ষ্টেবিলিটি মেইনটেইন কৰিব পাৰে ঠিক আছে মানিটাৰী ষ্টেবিলিটি আনিব পাৰে to facilitate foreign trade and investment in India ইণ্ডিয়া যাতে ফৰেন কাণ্ট্ৰিবোৰৰ লগত ইণ্ডিয়াৰ ট্ৰেডটো বৰ ধুনীয়াকৈ হৈ থাকক ঠিক আছে এতিয়া বৰ্তমান টাইফ ৱাৰ চলি আছে তেনেকুৱা ধৰণৰ চিটুৱেশ্যন নহওক আৰু বাকীবোৰ ফৰেন যিবোৰ ইনভেষ্টৰ আছে সিহঁতেও ইণ্ডিয়াত ইনভেষ্টমেণ্ট কৰক
ইণ্ডিয়াখন মাৰ্কেট হয়, বহুত ডাঙৰ মাৰ্কেট হয়। তো ইণ্ডিয়াত যিমানে ইনভেষ্টমেণ্ট কৰিব ইণ্ডিয়াৰ ইকনমি সিমানে বুষ্ট হ'ব। আৰু যিহেতু আমাৰ LPG ৰিফৰ্ম আহিলে 1991ত, এতিয়া আমাৰ ইকনমিটো অ'পেন হৈ গৈছে গোটেই ৱৰ্ল্ডৰ কাৰণে। গোটেই ৱৰ্ল্ডৰ মানুহে আমাৰ ইয়াত ব্ৰাঞ্চ খুলিছে, নিজৰ কোম্পানীবিলাক ইয়াত ব্ৰাঞ্চ খুলিছে, নিজৰ কোম্পানী আমাৰ স্প্ৰেড কৰিছে, ইয়াত ইনভেষ্টমেণ্ট কৰিছে। সেইকাৰণে আমি কি হৈছোঁ বৰ্তমান 4th লাৰ্জেষ্ট ইকনমি হ'বলৈ পাৰিছোঁ। গতিকে সেইটো যাতে কণ্টিনিউ হৈ থাকক সেইটো ফেমাই চাই আছে। আৰু কিছুমান ইলিগেল এক্টিভিটিছ সেইবোৰ প্ৰিভেণ্ট কৰিব, মানি লণ্ড্ৰিংবোৰ, ঠিক আছে। তো সেইবোৰ মনিটৰ কৰি থাকিব ফেমাই। তো ইমানেই আছিলে আজি আমি ইম্পৰ্টেণ্ট সংগঠনকেইটা পঢ়িলোঁ, ফেমা পঢ়িলোঁ, ED পঢ়িলোঁ, CBI পঢ়িলোঁ, ঠিক আছে। লোকপাল, লোক আয়ুক্ত পঢ়িলোঁ। এইকেইটা খুবেই ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন যিকেইটা নিউজত আহিয়ে থাকে। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানে সমাপ্ত কৰিছোঁ। থেংক ইউ।